ঠিক আছে আজি ইণ্টিগ্ৰেচন মোটামুটি শেষ হ'ব লাগে বহি উলিয়াই ল'বা এইবাৰ জইন হওক বা ষ্টাৰ্ট নকৰোঁ ইণ্টিগেশ্যন ডিফাৰেঞ্চিয়েচন মই বেছিক প্ৰায়খিনি কভাৰ কৰিবলৈ চেষ্টা কৰিছোঁ এতিয়া তোমালোকক কুৱেশ্যন প্ৰেক্টিছৰ ওপৰতে কথা ইমান কুৱেশ্যন প্ৰেক্টিছ কৰিবা এইকেইটা বস্তু ইজি ইজি লাগিব ছাৰ আশীৰ্বাদ কি ছাৰ আশীৰ্বাদ দিয়ক যাতে ৰিজাল্টটো ভাল হয় অঁ ৰিজাল্টটো বাৰু ভাল হ'বই বাৰু কিন্তু আশীৰ্বাদ বুলি ক'বলৈ কি আছে আশীৰ্বাদ আছে বাৰু আৰু ৰিজাল্টটো এইটো কেনেবাকৈ বাই চান্স বেয়া হ'লেও কোনো কথা নাই ভাল হ'বই বা শুভেচ্ছা আছে কিন্তু বেয়া হ'লেও ইমান চিৰিয়াছ ল'বলগীয়া কোনো কথা নাই কাৰণ এইটো এইটো শেষ নহয় এইটো জাষ্ট আৰম্ভণি আৰু তোমালোকেতো এইবাৰ পৰীক্ষা পৰীক্ষা দিব নাপালা পৰীক্ষা নিদিয়াকৈ এতিয়া ৰিজাল্ট পাবা চ' একো ইমান ভাবিবলগীয়া ইমান টেনশ্যন ল'বলগীয়া কথা নাই মেইন এতিয়া হায়াৰ ছেকেণ্ডেৰী এতিয়া মেট্ৰিকটো জাষ্ট এটা মানে তোমাৰ কি বিগিনিং আৰু এখন ভাল ইনষ্টিটিউটত বা ভাল কলেজ এখনত ছিট পাবলৈ জাষ্ট এটা বিগিনিং এইটোৱে তোমাৰ গোটেই জীৱনটো ডিচাইড নকৰে তুমি কি হ'বা কি নোহোৱা মেট্ৰিকটো কেনেবাকৈ যদি পাৰ্চেণ্টেজ বেয়াও আহে আৰু মই যে কামনা কৰিম সকলোৱে ভাল ভাল পাৰ্চেণ্টেজেই হওক কিন্তু যদি কেনেবাকৈ তোমালোকে আশা ব্যঞ্জক পাৰ্চেণ্টেজ নোপোৱাও তেনে তেতিয়াও ইমান চিন্তা কৰিবলগীয়া বা ইমান ভাবিবলগীয়া বা ইমান ডাঙৰ কথা একো নহয় কাৰণ এইটো জাষ্ট বিগিনিং কিন্তু তোমাৰ সেইটো হাই ছেকেণ্ডেৰীত মেটাৰ কৰিব হাই ছেকেণ্ডেৰীটো ভালকৈ পঢ়িব লাগিব কাৰণ হায়াৰ ছেকেণ্ডেৰীয়ে বহুত এটা মেক্সিমাম লেভেললৈকে তোমাৰ ডিচাইড কৰিব তুমি কোনটো দিশলৈ যাবা মেট্ৰিকে তোমাক একো ডিচাইড নকৰা তুমি মেট্ৰিকত এক্সটেণ্ড কৰিলেও যদি পাছত হাই ছেকেণ্ডেৰী ভাল কৰিব নোৱাৰা একো লাভ নাই ঠিক আছে সেইকাৰণে মেট্ৰিকটো মই ভাল হোৱাটোৱে কামনা কৰিছোঁ এইটো নহয় যে বেয়া হওক বুলি কৈছোঁ ভাল হোৱাটোৱে কামনা কৰিছোঁ কিন্তু যদি বাই চান্স কেনেবাকৈ তোমালোকে আশা ব্যঞ্জক নিজেই মনে ভবা মতে এটা নিজৰ মনত এটা থাকে নহয় মই ইমানটো পাম বা ইমানটো হেৰি কৰিম যদি নোপোৱা তেতিয়া ইমান আৰু টেনচন লৈ হেৰি কৰি লাভ নাই যদি বেটামেণ্ট দিব বিচাৰে যদি তেনেকুৱা ছিষ্টেম কৰে তেতিয়াবা সেইবোৰ তোমালোকৰ নিজৰ ডিচিশ্যন ভাবি চিন্তি ভালকৈ চাই ল'বা মানে এই মেট্ৰিকৰ জাষ্ট এই মাৰ্কটোৱে এখন ইনষ্টিটিউটত ছিট পাবলৈহে ভাগ দৰকাৰ বিশেষকৈ যদি ক'বলৈ যোৱা কিন্তু খালি আমাৰ ফালে এটা আমাৰ অসমত বা আমাৰ ফালে এটা ট্ৰেণ্ড আৰু ট্ৰেণ্ড বনাই দিলে মেট্ৰিক মানে কি আৰু মেট্ৰিক মানে এটা ট্ৰেণ্ড মানে মেট্ৰিকত কেনেকুৱা কৰিলে সেইটোৱে মানুহৰ কাৰণে সেইটো মেট্ৰিকটো ডাঙৰ হৈ গ'ল মানে এনে চিবিএছ টাইপৰ ফালেতো মেট্ৰিকৰ ৰিজাল্ট দিয়া ইমান গমেই নাপায় মানুহে আগতে বাৰু এইবাৰতো কৰোণাৰ কাৰণেতো এইবাৰ চি বি এছ ই এইবাৰ চিবি বি এছ ইও কৰিছে তেনেকুৱা কিন্তু আগৰ দিনবোৰতো ক্লাছ টেনৰ ৰিজাল্ট দিয়া সেইটো ইমান মানে হেৰি নহয় আমাৰ যেনেকৈ মানুহে হেৰি কৰি দিলে ট্ৰেইন সেইকাৰণে মেট্ৰিকৰ ৰিজাল্টটোৱে সৰ্বে সৰ্বা নহয় সেইটো যদি ভাল হওক সেইটো কামনা কৰিছোঁ কিন্তু বেয়া হ'লেও সেইটো টেনশ্যন ল'বলগীয়া একো নাই কাৰণ জাষ্ট তোমালোকৰ বিগিনিং হৈছে এতিয়া এতিয়া কিমান ভাল কৰিব পাৰা হায়াৰ ছেকেণ্ডেৰী সেইটোহে মেইন ডাঙৰ কথা এতিয়া হায়াৰ ছেকেণ্ডেৰী ছাইন্সত লৈছা যেতিয়াই ভাল কৰিব লাগিব অব্যাছ কথা আৰু কিনো ক'ম পঢ়িবতোতো লাগিবই হায়াৰ ছেকেণ্ডেৰী ইমান ইজি নহয় মই বেলেগৰ নিচিনা এনেকৈ ইজি বুলি ছায়েঞ্চ যেতিয়া পঢ়িব লাগিবই আৰু টানো নহয় পঢ়িলে চব চব বস্তু সহজ আৰু এই কি ছায়েন্সৰ এই কিতাপবোৰ বা ছায়েন্সৰ যিখন অংকই হওক বা কেম ফিজিক্সৰ হওক বা কেমেষ্ট্ৰীয়ে হওক কেৱল তোমালোকে পঢ়িছা নি নাপা কাৰণ অসম ভাৰতত যিমান ল'ৰা ছোৱালী আছে চবেই পঢ়িছে আৰু তোমালোকৰ লেভেলৰ ল'ৰা ছোৱালীবোৰে পঢ়িছে যদি সিহঁতি পাৰে তোমালোকে কেলে নোৱাৰিবা প্ৰথম কথা সেইটো কাৰণ সেইখন কিতাপটোতো তোমালোকক দিছে আৰু বেলেগ ল'ৰাবোৰক বেলেগ কিতাপ দিছে তেনেকুৱা নহয় চবৰ কাৰণে একেখন কিতাপ যদি বাহিৰৰ ল'ৰা ছোৱালীবোৰে পায় তোমালোকে কি নোৱাৰিবা চ' এতিয়াৰ পৰা ভালকৈ মেট্ৰিকৰ ৰিজাল্টটো বাৰু চাই লোৱা কেনেকুৱা কি হয় এটা লেভেললৈকে থাকিবা আৰু কাৰণ বহুত এবছৰ ডেৰ বছৰ তোমালোকেতো ডেৰ বছৰ দুবছৰমান কষ্ট কৰিলে হেৰি কৰিলে আৰু কষ্ট যিসকলে কৰিলে সেইটো সেইসকলে মানে এইটো ভাবিব নালাগে যে মই আমি এনেই কষ্ট কৰিলোঁ কেতিয়াও কষ্টটো বা নিজেই যিখিনি জ্ঞান অৰ্জন কৰিলে সেইটো কেতিয়াও অৰ্থলৈ নাযায় তোমাৰ পাৰ্চেণ্টেজ হ'ব পাৰে অলপ কম আহিব পাৰে কাৰণ এইবাৰটোতো তোমালোকৰ এই ছিষ্টেমটোৱেই নহ'ল কিন্তু তোমালোকে যিটো কষ্ট কৰিলা বা যিটো জ্ঞান অৰ্জন কৰিলা বা যিটো জ্ঞান অৰ্জন কৰিবলৈ চেষ্টা কৰিলা সেই জ্ঞানটো কেতিয়াও অথলেই নাযায় তোমাৰ সেই জ্ঞানখিনি ক'ৰবাত নহয় ক'ৰবাত ইউজ হ'বগৈ সেইকাৰণে মেট্ৰিকৰ ৰিজাল্টটোক তুমি মানে দিব যেতিয়া আৰু মেট্ৰিকৰ ৰিজাল্টটোৰ ওপৰতে হেৰি কৰি পেলাই এসপ্তাহ এমাহ পাৰ কৰি নিবিবা যি হওক যি নহওক ভাল হ'লেতো ভালেই কথা শুভেচ্ছা জনাইছোঁ আগতীয়াকৈ কিন্তু বেয়া হ'লেও বিশেষ টেনশ্যন ল'বলগীয়া একো নাই বেয়া হ'বলৈ ভাল হ'বলৈ তোমালোকে কৰিলেনো কি তোমালোকে আগৰ বস্তুবোৰ ওপৰত ইভেলুৱেট কৰিহে হেৰি কৰিছা কথাটো বুজি পাইছানে আৰু যদি তোমালোকে নিজে পৰীক্ষা দি হ'লেও যদি বেয়া হয় মই সেইটোৱে ক'ম পৰীক্ষা দিও বেয়া হ'লেও ইমান মেট্ৰিকৰ জালতো টেনচন ল'বলগীয়া ইমান নাথাকে খালী এইবাৰ খালী ফাৰ্ষ্ট এবাৰ ভালকৈ মনোযোগ দি ভালকৈ বস্তুবোৰ চাবা আৰু ফাৰ্ষ্ট এটো ইমান ইজিকৈ নল'বা যাতে টেনটো পঢ়িলোঁ এইবাৰ জিৰণী লৈ লৈ পঢ়িম জিঅ' বোলা বস্তু জিৰণি লৈ লৈ পঢ়িম বুলি নহয় আৰু জাষ্ট বস্তুবোৰ শিকি শিকি যাব শিকি শিকি যাবা লাব মানে চাৰিটা বুলি কলে চাৰিটা জইন হব নে লৈ চাই চাগে লোৱা ভালকে ভাবি চিন্তি চাই লবা কোন আৰু সদায় পঢ়ি অহা লাবাৰ তাক এনেকুৱাবোৰ সুধিবা সেইখন কলেজ কেনেকুৱা বা চাইন্সৰ ষ্ট্ৰীমটো কেনেকুৱা যি কলেজতে যি কলেজে নহওক ছাইন্সত মেটাৰ কৰা বাৰু তুমি গোটেই অসমত যিখন প্ৰাইভেট একদম বেষ্ট প্ৰাইভেট স্কুল মানে প্ৰাইভেট কলেজ ছাইন্সৰ কাৰণে সেইখনত গ'লেও তুমি যদি নিজে নোপোৱা ফেইল কৰিবা কথাটো বুজি পাইছানে তুমি কলেজটো এটা লেভেললৈকে মেটাৰ কৰে বাৰু কাৰণ তো তুমি বস্তুখিনি পঢ়িব হ'লে বস্তুখিনি থাকিব লাগিব তোমাৰ ওচৰত ফিজিক্সৰ বস্তুখিনি বা কেমেষ্ট্ৰিৰ বস্তুখিনি থাকিব লাগিব যদি বস্তুখিনিয়ে নাথাকে তেন্তে কেনেকৈ পঢ়িবা সেইকাৰণে এটা লেভেললৈকে মেটাৰ কৰে কিন্তু কলেজখনে সৰ্বসেভা নহয় আজি ল'ৰাবোৰ ইমান দেৰি যে চ' তোমালোকৰ বহুতো আশা এটা থাকে বাৰু মেট্ৰিকত এনেকুৱা এটা কৰিম সেই তেনেকুৱা এটা কৰিম এইবাৰটোতো সেইবোৰ সেই চান্সটোও নেপেলা সেইটো এতিয়া তুমি অকল তোমাৰ লগত তেনেকুৱা নাই হোৱা সদায় মই সেইটোৱে কথা ক'লোঁ চবৰ লগত তেনেকুৱা হৈছে সেইটো আৰু কি কৰিবা লাখ চ' এতিয়া ভালকৈ পঢ়া ভালকৈ পঢ়িবা ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ কাৰণ এতিয়া এইটো এই দুবছৰৰ ওপৰত তোমালোকৰ নিৰ্ভৰ কৰিব মেট্ৰিকৰ ওপৰত তোমালোকৰ ইমান এটা ইমান বয় বিশেষ একো নহয় এই এই দুবছৰ ওপৰত ডিপেণ্ড ডিপেণ্ড কৰিব তোমালোকৰ মানে ডিপেণ্ড এই দুবছৰেও মানে গোটেই জীৱনটো সলাই নিদিয়ে মই সেইটো নকওঁ খালী বহুত এটা লেভেললৈকে ডিপেণ্ড কৰিব কোন কেনেকুৱা লাইনত যোৱা কি যোৱা ছ' ছাইন্সত ল'ৰা যেতিয়া অকণমান প্ৰথমৰ পৰা ভালকৈ বস্তুবোৰ চাবা চাই যাবা মিডিয়ামটোক সেঙা হিচাপে নাভাবিবা মনত নেভাবিবা মেক্সিমাম মই আমাৰ বেচতো এতিয়া আছামিজ মিডিয়াম পৰা সলাই আছে মানে আছামিজ এতিয়া ইংলিছলৈ হেৰি কৰিছে কনভাৰ্ট হৈছে মনতে ভাবিম ল'বা মই অসমীয়াৰ পৰা আহিছোঁ পাৰিম যেনোবা বস্তুবোৰ কেনেকুৱা হ'ব কাৰণটোতো তোমালোকে অকল তেওঁলোকেতো তোমালোকে অকল নিজৰ মাতৃভাষাত পঢ়া নাছিলা কেৰেলা ফালেতো কি সেইফালে কে কেৰেলা বা আমাৰ চাউথৰ ফালে যোৱা যদি সেইফালে সেই তেওঁলোকেও তেওঁলোকেতো নিজৰ মাতৃভাষাত পঢ়ে তামিলত পঢ়ে বা তেলেংগুত পঢ়ে বা মালায়ামত পঢ়ে বা নতুবা এইবোৰ পঞ্জাৱৰ ফালেতো মেক্সিমামে হিন্দী মিডিয়ামত পঢ়ে তাৰপিছততো ফাৰ্ষ্ট ছেকেণ্ডে তেওঁলোকেও চুইচ হয় ইংলিছলৈ চ' আমাৰ আছামিজত এটা পঢ়োঁ আৰু সিহঁতি তামিল চামিলত পঢ়ে কিতাপবোৰ একে তাৰপিছত ফাৰ্ষ্ট ছেকেণ্ডেছ অভাৰ অল মেক্সিমাম নাইণ্টি পাৰ্চেণ্ট লাষ্টলৈ চুইচ হয় ইংলিছত তেন্তে সিহঁতি যদি এডজাষ্ট কৰিব পাৰে তোমালোকে কিয় নোৱাৰিবা দুমাহ তিনিমাহ প্ৰেক্টিছ লাগিব বস্তুবোৰ যা যা টান লাগে কিতাপৰ টানবোৰ লিখি লিখি যাবা আৰু খালী এটা ছাবজেক্টত খালি বিশেষকৈ ভাবি চিন্তি মনোযোগ দিবা আৰু সেইটোত খালী ইংলিছটোত লাগিব মানে তোমাৰ কম্প'জ কেপাচিটিটো অলপ থাকিব লাগিব বায়'লজিত যদি কোনোবাই বায়'লজি লৈছা ত' কম্প'জ কেপাচিটিটো থাকিব লাগিব খালী বায়'লজি কাৰোবাৰ কোনোবাই লৈছা নি বাৰু কোনোবাই এডমিশ্যন লোৱা বায়'লজি কোনোবাই লৈছা দেখাচোন বায়'লজি বায়লজি অঁ আমাৰ বায়'লজি লৈছা মই ভাবিছোঁ ল'ম বুলি অঁ মেডিকেলত যাম বুলি ভাবিছা বায়'লজিটো কম্পালচৰি বায়লজিটো ল'বই লাগিব লৈছা ল'ম ঠিক আছে অঁ মেডিকেল লাইনত যদি অকণমান ওৱান পাৰ্চেণ্ট হ'লেও যদি চান্স আছে মই যাম বুলি তেন্তে বায়'লজি ল'বই লাগিব মাছ বি সেইটো মই আগতেই গৈছোঁ আৰু মেডিকেল লাইনত যদি তোমাৰ এক পাৰ্চেণ্টো চান্স নাই মই মেডিকেল একেবাৰে নাই নাযাওঁ তেতিয়া বাইলজি নল'বা নল'বা বুলি কৈ দিয়া নাই অঁ বায়'লজিটো এটা দৰকাৰ নাই আছামিছ কৈছোঁ অঁ বাইলজি আছামিছ কৰিব পাৰা অঁ বাকী পাঁচটা ছাবজেক্ট ইংলিছ লিখি বাইলজি আছামিজ কৰিব পাৰা কিন্তু তোমাৰ সেই আছামিজ কৰিলে কিন্তু এটা প্ৰব্লেম হ'ব তোমাৰ এই এণ্ট্ৰেন্সবোৰ দিওঁতে প্ৰব্লেম হ'ব বুজি পাইছানে সেইটো এটা প্ৰব্লেম এতিয়া তুমি বাইলি আছামিছ কৰিলে তোমাৰ এতিয়া হেৰি পাই যাবা হায়াৰ ছেকেণ্ডেৰী মাৰ্কচ পাই যাবা এণ্ট্ৰেন্সবোৰ দিবলৈ নিট চিটত অসমীয়াটোতো পেপাৰ নাহে সেইটো কৰিব বুলি চৰকাৰে কোৱা কথা আছিলে কিন্তু দেই তোমালোকলৈকে লৈকেতো নহ'ব চাগৈ মানে অসমীয়াত পেপাৰ কটাতো আছিলে চাগে সেইটো সেইটো কৰিব লাগে অ'ভিয়াছলি নিট জে ডাব্লিউ সেইবোৰ পেপাৰ অসমামিছ অসমীয়াটো কাটিব লাগে কাৰণ হিন্দীত থাকে নহয় সেইকাৰণে ইংলিছ যদি সেইবোৰ পৰীক্ষা দিম বুলি ভাবিছা ইংলিছখনো প্ৰিফাৰ কৰিবা দেই জে ছাৰ জে ডাব্লিউত কেনেকুৱা এনেই কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে জে ডব্লিটো মেথচ ফিজিক্স কেমেষ্ট্ৰি এই তিনিটাই বায়'লজিটোৰ কথাই নাই জে ডাব্লি লেভেল মানে তোমাৰ জে ডাব্লিউ দুটা হয় জে ডাব্লিউ ই মেইন আৰু জে ডাব্লিউ এডভান্স লেভেল বুলি ক'লে কি ক'ম আৰু লেভেলটোতো এটা থাকিবই এনেই ওপৰতে কৰি দিওঁ জে ডব্লি একদম পানী বুলি মেইনটো ইমান হেৰি নহয় তুমি যদি ভালকৈ এফৰ্ট মাৰা মেইনটো যদি দুবছৰ এফৰ্ড কৰা মাৰা পাৰিবা ক্লিয়াৰ কৰিবলৈ আৰু এডভান্সটোতো তোমাৰ অকণমান থিংকিংটো বা কুৱেশ্যনৰ কোৱালিটিটো সেইটো বহুত ডিপেণ্ড কৰে মানে কুৱেশ্যনবোৰ বহুত দীঘল দীঘল দিয়ে ল'ৰাবাবে পঢ়িবলৈ মন নকৰে এডভান্সৰ কুৱেশ্যনবোৰ যিমান দীঘল দীঘল একদম পেৰিগ্ৰাফাইজ বনাই দিয়ে ল'ৰাবোৰ কুৱেশ্যন দেখিয়ে বিহু হৈছে যে আছামিজত দিব নোৱাৰি নেকি আছামিজত মই তাকে ক'লোঁ হাই ছেকেণ্ডেৰী তুমি বাইলি আছামিজত লিখিব পাৰিবা মোৰ খালী নীট যোৰ যিটো মেডিকেলৰ এণ্ট্ৰেন্স হৈছে নীট নীট নাম শুনি চাই চাগৈ এন ডাব্লিউ টি নিট নীটত পেপাৰ আছামিজত নাহে চাগে এইটো কথা পাতি আছিলেহে আছামিজত আহিব লাগে বুলি নীট ইয়াতোতো ইংলিছতে আহে চাগে আৰু ইয়াতোতো মেক্সিমাম কেৰি বায়'লজিৰ পৰাই হয় থ্ৰী ছিক্সটি থ্ৰী ছিক্সটি বায়'লজিৰ পৰাহে আৰু ফিজিক্স আৰু কেমেষ্ট্ৰি মিলে আজি ষ্টাৰ্ট কৰিম দেই এক মিনিট ৰ'বা মই এনেই পঠাটো কৈছোঁ আজি লাষ্ট আমাৰ দে মোৰ ক্লাছ আৰু নেক্সট বেষ্ট ষ্টাৰ্ট হ'ব থ্ৰী ছিক্সটিহে ট'টেল হয় ছেভেন টুৱেণ্টি জানাই চাগৈ আৰু ইয়াত নীটত বায়'লজিৰ পেপাৰ বায়'লজি যিখন কুৱেশ্যন আহিব সেইবোৰ হেৰিতে আহিব মোৰ মতে দেই ইংলিছতে আহিব কাৰণ অসমীয়াটো না অহা না শুনা মই নীট দিয়া নাছিলোঁ বাৰু মোৰ বায়'লজি আছিলে মোৰ নিজৰ আছিলে কিন্তু মই টান পাওঁ মই এনেই লৈ ল'লোঁ জুচতে কিন্তু সেইটো দি মোক মানে তোমালোকে অসমীয়া কিতাপখন কিনি লবা মই যে ভিডিঅ' কি আছিলে সেইখনে এনে টামবোৰ চাবলৈ সুবিধা মানে মেক্সিমাম কি বায়লজি কথাটো কিয় তামবোৰ টান টান টামবোৰ আহে আৰু বায়লজি হাই ছেকেণ্ডেৰী মানে যেতিয়া হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিবা ৰাইটিং কম্প'জটো থাকিব লাগে অকণমান ইংলিছত যদি ৰাইটিং কম্প'জটো এতিয়াৰ পৰা চেষ্টা কৰে একো নাই সেইকাৰণে মই বায়'লজি ইংলিছত লৈছোঁ ঠিক কথা টান নহয় মই বৰষুণ নাই যে জাষ্ট কথাটো কৈছোঁ যদি মেডিকেল লাইনত তোমালোকৰ ইণ্টাৰেষ্ট নাই এনেই বায়'লজিটো নল'ব মই এইটো কথা কৈছোঁ আৰু মেডিকেলৰ কাৰণেতো বায়'লজি ল'বই লাগিব টান ইজি বুলি ক'ব নোৱাৰা জাষ্ট টান টানবোৰ অকণমান হেৰি খেলি মেলি টাইপৰ মানে টান টান অকণমান যদি নিজৰ কম্প'জ কেপাচিটি লিখা কেপাচিটি ভাল ইংলিছৰ বা ইংলিছবোৰ অকণমান বুজি পোৱা আৰু বায়লজি কিতাপবোৰ ডাঙৰ ডাঙৰ হয় সেইটো ডাঙৰ কথা পঢ়িব লাগে মানে তাত অংক বুলি ক'লে মানে নাই মানে কিতাপবোৰ ডাঙৰ প্লাছ মানে পঢ়িব লাগে যেনেকৈ ধৰি লোৱা কিবা এটা চি এছ হ'ল ল'লে কেনেকুৱা হয় চি এছটোতো ভালেই বাৰু কম্পিউটাৰ চাইন্স কম্পিউটাৰ চাইন্সটো ভালেই বাৰু কিন্তু এটা কথা আকৌ বায়'লজি অবিহনে কিন্তু মেডিকেলৰ একোতো মানে চান্স নাই কিন্তু সেইটো ভাবি ল'ব আকৌ মেডিকেলত যদি ওৱান পাৰ্চেণ্টটো জোমা যাবলৈ চান্স আছে মন আছে তেন্তে বায়লজিটো মাছ বি কৰিবই লাগিব অ'কে ষ্টাৰ্ট কৰোঁনে চাৰিটা সাত হওক আজি ওলাব যে জইন নহয় কিছুমান প্ৰথম পৰা পঢ়িবা একোৱেই টান নহয় পঢ়িলে একোৱেই টান নহয় নপঢ়িলে চব টান এতিয়া আমি পঢ়ি আছিলো ইণ্টিগ্ৰেশ্যন ইণ্টিগ্ৰেশ্যন মানে আছিলে কি অনুকল ডিফাইনচিয়েচন মানে আছিলে অৱকলন আৰু ইণ্টিগ্ৰেচন মানে অনুকলন মানে কিবাখিনি বস্তু গোটোৱা আৰু ইয়াৰ মেথেমেটিকেল মিনিংখিনি আমি এতিয়া নিশিকোঁ কৈ থাকিম মেটছত থাকিম এতিয়া ইণ্টিগেশ্যন দুটা টাইপৰ ইণ্ডিকেশ্যন আছিলে এটা আছিলে ডেফিনিট ইণ্টিকেশ্যন আৰু এটা আছিলে ইনডেফিনিট ইণ্ডিকেশ্যন হয়নে সেইদিনাখনৰ কথাবোৰত মই কৈ আছিলোঁ এতিয়া ডেফি ইণ্টিগেশ্যনৰ চিনডাল হৈছে সেইডাল সকলোকে মই সেইদিনাখন শিকাইছিলোঁ সেইডাল আৰু ইয়াৰ ইয়াৰ তলৰ আৰু ওপৰত যদি কিবা এটা দুটা ভেলু লিখি দিয়ে সেইবিলাক লিমিট বুলি কয় তলত যিটো লিখিব ভেলু ধৰি লোৱা এইটো দুই তিনি কিবা যি যিকোনো সংখ্যা হ'ব পাৰে তলত যিটো লিখিব সেইটো কয় ল'ৱাৰ লিমিট আৰু ওপৰত যিটো লিখিব সেইটো কয় আপাৰ লিমিট তেনেকৈ যদি লিমিট থাকে তেতিয়া কয় তাক ডেফিনিট ইণ্টিকেশ্যন যদি লিমিট থাকে মই নে জাষ্ট আগৰ কথাখিনি কৈ আছোঁ ডেফিনিট ইণ্টিকেশ্যন আৰু যদি লিমিট নাথাকে অকল লেডাল চিনে থাকে তেন্তে কি ক'ব ইনডেফিনিট ইণ্টিকেশ্যন হয়নে মই অকণমান অলপ দেৰি কাৰণে কেমেৰাটো বন্ধ কৰি থৈছোঁ দেই ছাৰ আমি আপোনাক দেখিছোঁ গম পাওঁ মোৰ কেমেৰা অন হৈছে মই

এতিয়া ডেফিনিট ইণ্ডিকেশ্যন মানে লিমিট থাকিব ইণ্ডেফিনিট ইণ্ডিকেশ্যন মানে লিমিট নাথাকে কিন্তু কৰা প্ৰচেছ একেটাই মহিদিনাখনো কৈছিলোঁ ডেফিনিটত কি হয় জাষ্ট দুটা ষ্টেপ বেছি হয় ডেফিনিটত কি হয় জাষ্ট দুটা ষ্টেপ বেছি হয় সেইটোৰ কথা আৰু ইণ্ডিকেশ্যন মানে কি কিবাখিনি বস্তু গোটোৱা বেচিকেলি ক'ব গ'লে এডাল গাফ আছে এডাল ধৰি লৈ এক্স ৱাই এক্সিছ আছে তাত এডাল কিবা এডাল গাফ আছে ধৰি লডাল এডাল কিবা এডাল লেক আছে এই লেকডালে এতিয়া এক্স অক্ষৰ লগত কিমান এৰিয়া কৰিছে সেইটো উলিয়াবলৈ ইণ্টিকেশ্যন ইউজ কৰে সেইবোৰ আমি মেটছত পঢ়িম ঠিক আছে মেটছত ছেকেণ্ড হেয়াৰ্ড আছে ছেকেণ্ড হেয়াৰ ছেকেণ্ড বুকুখন বিগিনিং এইবোৰ আছে ইণ্ডিকেশ্যন এতিয়া আমি ইণ্টিকেশ্যন কেনেকৈ কয় সেইখিনি শিকিছিলোঁ হাউ টু ইণ্টিগ্ৰেট সেইটো শিকিছিলোঁ ঠিক আছে এতিয়া আমি যেনেকৈ ডিফাইনচিয়েশ্যনৰ কাৰণে আমি লিখোঁ ডিফাইনচিয়েচন অফ ডি এক্স মানে ডি এক্সৰ ৰেচপেক্টত ডিফাইনচিয়েচন কৰোঁ ঠিক তেনেকৈ ইণ্টিগ্ৰেচনো আমি যদি ভেৰিয়েবলটো এক্স হয় ডি এক্স বুলি লিখোঁ মানে ডি এক্সৰ ৰেচপেক্টত ইণ্টিকেশ্যন কৰোঁ সেইটো কে সদায় যে ডি এক্স হ'ব তেনেকুৱা নহয় ভেৰিয়েবলটো যদি ৱাই হয় কি লিখিব লাগিব ডি ৱাই লিখিব লাগিব ভেৰিয়েবল যদি টি হয় কি হ'ব ডি টি লিখিব লাগিব কৰা প্ৰচেছ একেটাই জাষ্ট এক্সৰ জেগাত ৱাইও হ'ব পাৰে টিও হ'ব পাৰে সেইটোও হ'ব পাৰে সেইদিনাখন মোক কোনোবাজনে মেছেজ এটা দিছিলে ডিফাইনচিয়েচনৰ কুৱেশ্যন এটা সেইটো টিত আছিলে এনেকৈ টি কিউ ধৰি লোৱা টি স্কোৱাৰ মাইনাছ ফাইভ টি আৰু ফিজিক্সৰ টাইমৰ বস্তুবোৰ এনেকৈ টিতে থাকিব তেতিয়া ইয়াক ডিফাইনচিয়েচন কিহত কৰিব লাগিব টি ৰেচপেক্টটোত কৰিব লাগিব বাকী বস্তু একেখিনি কথাটো বুজি পাইছানে মানে সদায় যে টি এক্সে থাকিব তেনেকুৱা কোনো কথা নাই এতিয়াতো কিবা কৰিব নোৱাৰিবা নেকি বা সকলোৱে পাৰিবা মানে সদ ভেৰিয়েবল যিকোনো হ'ব পাৰে মই জেনেৰেলি এক্স লিখাই শিকাইছিলোঁ তাৰ্মিনিং এইটোৱে নহয় যে সদায় এক্স থাকিব হয় নে নহয় এইটো ডিফাইনচিয়েচনৰ কথা ক'লোঁ বাৰু মই ঠিক তেনেকৈ ইণ্টিগ্ৰেচনটো একেটা বস্তু প্ৰযোজ্য হয় সদায় যে ভেৰিয়েবল এক্স থাকিব তুমি সেইটো ক'ব নোৱাৰা কেতিয়াবা ৱাই হ'ব পাৰে কেতিয়াবা জেডো হ'ব পাৰে কেতিয়াবা টিও হ'ব হ'ব পাৰে মেক্সিমাম এইকেইটাই হয় এতিয়া ছাৰ ইণ্টিগ্ৰেশ্যনৰ আমি প্ৰথম আৰু বেছিক ফৰ্মুলাটো শিকিছিলোঁ সকলোৱে মনত আছে নিশ্চয় মনত ৰাখিলে ফৰ্মুলাটো কি আছিলে ইণ্টিগ্ৰেশ্যনৰ আজি ইণ্ডিকেশ্যন চিগনেল মোক কেলে বেকা হৈছে ইণ্টিকেশ্যনত এক্স টু দি পাৱাৰ এন ডি এক্স ইয়াৰ মিনিংটো কি ডি এক্সৰ ৰেচপেক্টত ইণ্টিকেশ্যন কৰিছোঁ যদি এইটো মই যদি ভেৰিয়েবলটো ৱাই লিখিলোহেঁতেন তেন্তে এইটো ডি ৱাই লিখিব লাগিলহেঁতেন আৰু ফৰ্মুলাটো কি আছিলে এক্স টু দি পাৱাৰ ওপৰত এন প্লাছ ওৱান হয় তলতো এন প্লাছ ওৱান হ'ব আৰু এটা আৰ্বিটেৰী কনষ্টেণ্ট লিখিব লাগে চি সেইটো কেলে লিখোঁ মেথছত থাকিম ঠিক আছে এইটো জাষ্ট চিটো লিখিলেই হ'ল এইটো আছিলে আমাৰ বেচিক ফৰ্মুলা মই জাষ্ট অকণমান ৰিভাইজ কৰি দিছোঁ কথাবোৰ কাৰণ যিহেতু নতুন বস্তু বহুতে বুজি পালে কিন্তু এনেকুৱা থাকে কিছুমানে অকণমান প্ৰব্লেম এটা থাকে যে মই কাৰণে ৰিভাইজ কৰিছোঁ চাই যোৱা তোমালোকৰ নিজৰ ৰিভাইজ হ'ব যিসকলে গম পালে আৰু এতিয়া এই ফৰ্মুলাটো এটা জেগাত প্ৰযোজ্য নহয় বুলি কৈছিলোঁ সকলোৱে নিশ্চয় মনত আছে এনৰ ভেলু যদি মাইনাছ ওৱান হয় তেতিয়া এইটো প্ৰযোজ্য নহয় কেলৈ প্ৰযোজ্য নহয় যদি এনৰ জেগাত তুমি মাইনাছ ওৱান বঢ়াই দিয়া মাইনাছ ওৱান প্লাছ ওৱান ডেট মিনছ তলৰ বস্তুটো জিৰ' হৈ যাব আৰু জিৰ' হৈ যোৱা মানে নট ডিফাইন

যদি এন'ভেলো যদি মাইনাছ ওৱান হয় তেতিয়া কি হ'বনো ইফ এনিকুৱেলটো যদি মাইনাছ ওৱান হয় সেইদিনাখন ফৰ্মুল এটা শিকাইছিলো ন তেতিয়া এক্স টু দি পাৰ কিমান হ'ব মাইনাছ ওৱান ডি এক্স আৰু ইয়াক লিখিব পাৰি এনেকৈও লিখিব পাৰি ইণ্ডিকেশ্যন অফ ওৱান বা এক্স কাৰণ এক্স টু দিপা মাইনাছ ওৱানক তুমি এনেকৈও লিখিব পাৰা দিয় আৰু ইয়াৰ ফৰ্মুলাটো কিমান বুলি কৈছিলোঁ লগ এক্স মনত আছে নিশ্চয় প্লাছ চি এইটো বেচিক দ্বিতীয় ফৰ্মুলা এই ফৰ্মুলাটো দৰকাৰ হয় বহু জেগাত হয় তাৰপিছত নেক্সট আও এটা ফৰ্মুলা শিকাইছিলোঁ কি শিকাইছিলোঁ মনত আছেনে যদি ইণ্ডিকেশ্যন অফ মানে ইফ এন ইকুৱেল টু যদি জিৰ' হয় এন জিৰ' হ'লে এই ফৰ্মুলাটো এক্সৰ জেগাত এক্স টুটিপা কিমান হ'ব জিৰ' হ'ব ডি এক্স ডেট মিনছ কিমান এইটো ডাইৰেক্ট এনেকৈও লিখিব পাৰোঁনে এক্স টুটিপা জিৰ' মানে ওৱান আৰু ইয়াৰ ভেলুটো কিমান আছিলে মনত আছেনে এক্স ওপৰত জিৰ' প্লাছ ওৱান ডেট মিনছ ডাইৰেক্ট ফাইনেল আনচাৰ এক্স হ'ব এক্স প্লাছ জিৰ' এইকেইটা আমি মেইন ফৰ্মুলা এইটো ইয়াৰ পৰা আমি এই ফৰ্মুলাটো গম পাইছিলোঁ কেনেকৈ হ'ল এনৰ জেগাত যদি মাইনাছ ওৱান ভৰাওঁ তাৰপিছত এই ফৰ্মুলাটো গম পাইছিলোঁ কেনেকৈ হ'ল এনৰ জেগাত যদি জিৰ' ভাঢ়াওঁ ঠিক আছে তেন্তে এইটো আছিলে বেচিক ফৰ্মুলা এই ফৰ্মুলটো বহুতে চবেই এপ্লাই কৰিব পাৰিলা মই হোমৱৰ্ক দিছিলোঁ বহুতে দেখা লয় এপ্লাই কৰিব পাৰিলা এতিয়া নেক্সট ফৰ্মুলাটো শিকাইছিলোঁ আমি এক্সপনেঞ্চিয়েলৰ ফৰ্মুলা এটা শিকাইছিলোঁ ইণ্ডিকেশ্যন অফ ই টু দি পাৰ এক্স এইটো ইয়াৰ নামটো কি এক্সপনেঞ্চিয়েল ফাংচন এইটো শিকিম আমি মেথছত আৰু ইয়াক ডিফাৰেঞ্চ ইয়াক ইণ্ডিকেশ্যন কৰিলে কি হয় চেম থাকে কেলৈ চেম থাকে কাৰণ মই ইণ্টিগ্ৰেশ্যন মানে সেইদিনাখন কৈছিলোঁ ইণ্টিগ্ৰেশ্যন ইজ দা ৰিভাৰ্চ প্ৰচেছ অফ ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন মানে ডিফাইনচিয়েচনৰ ওল্টা প্ৰচেছ ডেট মিনছ কি ডেট মিনছ তুমি এইফালৰ বস্তুখিনি যদি ডিফাইনচিয়েট কৰা এইফালৰ বস্তুটো পাই যাবা ঠিক তেনেকৈ তুমি এইটোক যদি ডিফাইনচিয়েট কৰা এইফালে বস্তুটো পাই যাব আমি ডিফাইনচিয়েট কৰিবলৈ আগৰ দুটা ভিতৰত শিকিলোঁ এই পাৰ্টটো ডিফাইনচিয়েট কৰিলে এইফালৰ পাৰ্টটো পাই যাব মানে ইণ্টিগ্ৰেচন ইজ ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন তেন্তে ডিফাইনচিয়েচন অফ ই টু ডিপাৰ এক্স কি শিকিছিলোঁ ই টু ডিপাৰ এক্স তেন্তে ই টু ডিপাৰ এক্সক ইণ্ডিকেশ্যন কৰিলে কি হ'ব ই টু ডিপাৰ এক্সেই হ'ব ঠিক আছে এইটো আছিলে নেক্সট ফৰ্মুলা ঠিক আছে তাৰপিছত ইয়াতে আমি আৰু এটা কথাই কৈছিলোঁ মই ইণ্টিকেশ্যন অফ ই টু দি পাৱাৰ এম এক্স ডি এক্স মানে এমৰ এমৰ জেগাত যিকোনো হ'ব পাৰে আৰু ইয়াৰ আনচাৰটো কিমান কৈছিলোঁ ই টু ডি পাৱাৰ এম এক্স ডিভাইডেড বাই এম হ'ব প্লাছ চি হ'ব মানে একজাম্পল এটা যদি মই কওঁ ইণ্টিগ্ৰেশ্যন অফ টু আইচ এক্স ডি এক্স ই আন্সাৰটো কি হ'ব ইণ্ডিকেশ্যন অফ টু আইচ এক্স ডিভাইডেড বাই টু কৰিব লাগিব চি এইডখৰলৈকে সেইদিনাখন ক্লাছত কাৰোবাৰ কিবা ডাউট আছে নি সোধা এইডোখৰলৈকে কিবা নহ'লে আজি নতুন ষ্টাৰ্ট কৰিম এইডোখৰলৈকে কাৰোবাৰ ডাউট আছে নি সুধা পতাপত তোমালোকে মাইকটো অন কৰিও ক'ব পাৰা দেই লিখিবলৈ কাৰোবাৰ যদি দেৰি হয় মাইকটো অন কৰিও ক'ব পাৰা ন' প্ৰব্লেম নাই কাৰো ডাউট নাই তেন্তে আজি আমি নতুন ষ্টাৰ্ট কৰিব পাৰিম তেন্তে আমি সেইদিনাখন ফৰ্মুল ফৰ্মুলা আজি আমি ট্ৰিকোনোমেট্ৰিক ফাংচনবোৰক ইণ্ডিকেশ্যন কৰিলে কি হয় সেইটো থাকিম অকে লিখা ঠিক আছে মই এইফালে মোবাইল এটা আছোঁ মই এইটোত মানে মেছেজ দি আনি চাই থাকোঁ মেছেজ কোনোবাই দিছিলে নাই ঠিক আছে এতিয়া মই কৈছিলোঁ ইণ্টিগ্ৰেশ্যন ইজ দ্য ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন হয়নে নহয় তেন্তে আমি প্ৰথমটো ইণ্টিগ্ৰেচন কাই শিকিব লাগিব ইণ্টিগ্ৰেশ্যন অফ চাইনেক্স চাইন এক্স ডি এক্স কাৰোবাৰ কিবা মানে হেৰি আছে নি বাৰু ক'ব পাৰিবা নি ইণ্ডিকেশ্যন অফ চাইনেক্স ডি এক্স কি হ'ব বাৰু যদি ডিফাইনচিয়েচনৰ ফৰ্মুলিটা মুখস্থ কৰিছিলে এইকেইটা ক'ব পাৰিবা নিজে কৈ পাৰিবা ডিফাইনচিয়েচনৰ ফৰ্মুলেইটা যদি মনত আছিলে এইটো এইকেইটা নিজে কৈ পাৰিবা ইণ্ডিকেশ্যন অফ চাইনেক্স ডি এক্স কি হ'ব কছ এক্স ডি এক্স ডি এক্সটোতো নালাগে কাৰণ আমি আনচাৰপত ইফালে লিখোঁ জানো কচ এক্স ক'তো ডি এক্স লিখোঁ জানো নেকি লিখোঁ নহয় তুমি বেচিকেলি তুমি ক'ব বিচাৰিছা কছ এক্স কছ এক্স আৰু কোনোবা ইণ্ডিকেশ্যন অফ চাইন এক্স ডি এক্স কি হ'ব ইয়াৰ সিয়া কচ এক্স আৰু কি আছিলে ফৰ্মুলাটো কি আছিলে ডিফাইনচিয়েচন অফ ছাইন এক্স কি আছিলে কছ এক্স আছিলে ছেকেণ্ডটো আছিলে ডিফাইনচিয়েচন অফ মই ইয়াত লিখিছোঁ বাৰু ডিফাইনচিয়েচন অফ কছ এক্স ইকুৱেলি কি আছিলে মাইনাছ চাইন এক্স হয়নে ন এইটোত ভালকৈ বুজিবলৈ চেষ্টা কৰিবা দেই এইটোত ভালকৈ বুজিবলৈ চেষ্টা কৰিবা এতিয়া চোৱা এই প্ৰথম মই তলৰটোৰ পৰা ষ্টাৰ্ট কৰিছোঁ এই তলৰটোৰ পৰা কেলৈ কৈছোঁ তোমালোকে নিজে বুজিব পা এতিয়া যদি মই এই দুটা ছাইডে ইণ্ডিকেশ্যন কৰোঁ এইফালেও ইণ্ডিকেশ্যন চিণ্ চিণ্ডেল আহিব ডিফাইনচিয়েচন অফ ডি এক্স কছ এক্স ঠিক আছে লগত ডি এক্সটো লিখিব লাগিব কাৰণ আমি ইণ্টিকেশ্যন কৰিছোঁ ইণ্টিকেশ্যন লিখিলে সদায় ডি এক্সটো লিখিব লাগে ক্লিয়াৰ ইকুৱেল টু মাইনাছ ইকুৱেল টু মাইনাছ চাইন এক্স ডি এক্স হয় প্লাছ চিটো লিখিব লাগিব বা সেইটো মই অকণমান দেৰি কাৰণে স্কিপ কৰিছোঁ এইডখালে কাৰোবাৰ ডাউট আছে নেকি আমি এই ফৰ্মলাটোতো জানো আৰু ছেকেণ্ড এই ফৰ্মলাটো বা কেলৈ ষ্টাৰ্ট কৰিছোঁ তোমালোকে নিজে বুজিব পাৰা এতিয়া যদি মই দুটা ছাইডে ইণ্টিগ্ৰেট কৰোঁ তেন্তে ইণ্টিগ্ৰেট চিনডাল দিব লাগিব লগত ডি এক্সকেইটা লিখিব লাগিব এইডালে কাৰোবাৰ ডাউট আছে নেকি এই ওপৰ লাইনটোৰ পৰা আছেনি কাৰোবাৰ কাৰোবাৰ আছে নি মই ফৰ্মলাটো কেনেকৈ ইয়াত কনষ্ট্ৰাক্ট হ'ব সেইটো বুজাইছোঁ মই নহ'লে ডাইৰেক্ট ফৰ্মুলাটো লিখি দিব পাৰিলোহেঁতেন ন বহুতে কনফিউজ কৰে মানে কাৰণ ইণ্টিগ্ৰেচন আৰু ডিফেনচিয়েচন ফৰ্মুলাখিনি প্ৰায় চেম প্ৰায় চেম নাই সেইকাৰণে তোমালোকক বুজাই দিছোঁ জাষ্ট কেনেকৈ হয় তোমালোকে যদি পাহৰি যোৱা পটককৈ এক ছেকেণ্ড লগাই নিজেও উলিয়াই ল'ব পাৰিবা এতিয়া ছাৰ ইয়াত কি হ'ব এ ডি এক্সৰ লগত এ ডি এক্স কেঞ্চেল কাৰণ এটা তলত আছে এটা ওপৰত আছে এইটোতো কথা বুজি পাইছা দেই কি হৈছে এ ডি এক্সৰ লগত এ ডি এক্স কেঞ্চেল তেন্তে থাকিলে কি ইয়াত ইণ্টিগ্ৰেশ্যন ডি কচ এক্স আৰু এইফালেও এই এইফালে মাইনাছডাল বাহিৰলৈ ওলাই আহিলে চাইন এক্স ডি এক্স ঠিক আছে এতিয়া এই ইণ্টিগ্ৰেশ্যন চিনডালৰ মেথেমেটিকেল মিনিংটো হৈছে ওৱান বাই ডি ইণ্টিগ্ৰেশ্যনৰ চিনডালৰ মেথেমেটিকেল মিনিংটো হৈছে ওৱান বাই ডি কাৰণ এইটো ইণ্টিগ্ৰেশ্যন মানে কি ডিফাইনচেচনৰ ৰিভাৰ্চ প্ৰচেছ নহয় নি ডিফাইনচেচন মানে ডি তেন্তে ইণ্ডিকেশ্যন মানে কি হ'ব ওৱান বাই ডি তেন্তে ইয়াত এইটো ডি আছে তেন্তে ইণ্টিগ্ৰেশ্যন মানে ওৱান বাই ডি ডেট মিনছ এই দুটা কেনচেল যাবনে মই কি কৈছোঁ বুজি পাইছানে ইয়াত ডি আছে আৰু ইণ্টিগ্ৰেশ্যন মানে মই ক'লোঁ ওৱান বাই ডি ডে ডেট মিনছ এই দুটা কেঞ্চেল গ'ল তেন্তে এইটো চাইডে থাকিলে কি কছ এক্স আৰু ইফালে থাকিলে কি মাইনাছ চাইন এক্স ডি এক্স এইডোখলে বুজি পালা এতিয়া ইয়াৰ পাছৰ লাইনটো মই ইয়াত লিখিছোঁ হা ইয়াৰ পাছৰ লাইনটো ইয়াত লিখিছোঁ তুমি এই সমীকৰণটো উল্টাই দিলোঁ এই কুৱেশ্যনটো উল্টাই দিলোঁ কি হ'ল মাইনাছ ইণ্টিগ্ৰেশ্যন চাইন এক্স ডি এক্স ইকুৱেল টু ক্ৰচ এক্স এতিয়া মাইনাছডাল ইফালে পঠিয়াই দিওঁ যদি কি হ'ব ইণ্টিগ্ৰেশ্যন চাইন এক্স ডি এক্স ইকুৱেল টু মাইনাছ কছ এক্স তেন্তে আমি কি গম পালোঁ ইণ্টিগ্ৰেশ্যন অফ চাইন এক্স ডি এক্স মানে কি কচ এক্স নহয় মাইনাছ কচ এক্স আৰু লগত প্লাছ চি এইটো বুজি পালা নাই কোৱা ফৰ্মুলিটাটো মনত ৰাখিব লাগিব কিন্তু যদি কেনেবাকৈ ইনকেচ যদি পাহৰি যায় এনেকৈ উলিয়াই ল'ব পাৰিবা কেনেকৈ উলিয়ালোঁ গম পালানে এইটো বুজি পালানে কেনেকৈ মই ফৰ্মুলাটো মানে হেৰি কৰিলোঁ ডি আইফ কৰিলোঁ ডিফাইনচিয়েচনৰ পৰাই ডি আইফ কৰিলোঁ আমি ডিফাইনচিয়েচনৰ এই ফৰ্মুলাটো চবেই জানো এইটো গম পালা নাই আকৌ পৰা ক'ব লাগিব নি পালা আমান পালা আৰু আৰু আছে ল'ৰা ছোৱালী আজি ক'ম বুট বুট সদায় জইন হয়খিনিয়ে নহ'ল তোক কি হ'ল গম নাপালে নেকি মইতো কালি কৈছোঁ প্ৰিয়ম নাই নে অঁ ঠিক আছে এইখিনি ডাইৰেক্ট কেনেকৈ আছোঁ একদম পটককৈ মনত ৰাখিব পাৰি মই সেইটো কৈ দিম বাৰু ছাৰ তোমালোকে মনলৈ আনিবা যদি ইণ্ডিকেশ্যন অফ ছাইন এক্সটো মনলৈ আনিবা মন লিখিব লাগে ধৰি লওক তেতিয়া তোমালোকে মনলৈ আনিবা ছাইনক ডিফাইনচিয়েচন কৰিলে কি হয় চাইনক ডিফাইনচিয়েচন কৰিলে কি হয় মনত পেলোৱা কচ হয় তেন্তে ইণ্ডিকেশ্যন কৰিলেও কচেই হ'ব কিন্তু আগত মাইনাছ ইণ্ডাল লগাব লাগিব সেইটো মনলৈ আনিবা মাইনাছ গিডালৰ ডিফাইন্স চাইনক ডিফাইনচিয়েচন কৰিলে কছ হয়নে হয় তেন্তে চাইনক ইণ্টিগ্ৰেশ্যন কৰিলোঁ ক্ৰছ হ'ব কিন্তু আগত মাইনাছডাল লগাব লাগিব সেইটো মনত ৰাখিবা মানে ডাইৰেক্ট আৰু মনত লিখিবলৈ আৰু কেনেকৈ হয় সেইখিনি কথাখিনি এক্সপ্লেইন কৰিলোঁ তেন্তে এইখিনি ক'ৰবাত ৰাফৱক হিচাপে লিখা লিখি লোৱা নহ'লে স্ক্ৰীণত লৈ ল'লোঁ এনেকৈ ৰাফ হুক হিচাপে স্ক্ৰীণশ্বটাই লৈ লোৱা তেন্তে এইটো প্ৰথম ফৰ্মুলা ঠিক আছে এইটো গম পালা এইটো প্ৰথম ফৰ্মুলা মই মহিলাই লওঁ হা তেন্তে ইণ্টিগ্ৰেশ্যন অফ চাইন এক্স ডি এক্স মানে কি মাইনাছ কছ এক্স নট কচ এক্স মাইনাছ কচ এক্স আৰু সেই আৰু ঠিক তেনেদৰে ইণ্টিগ্ৰেচনত ডিফাইনচিয়েচন অফ চাইনেক্স মানে কি আছিলে ক্ৰছ এক্স তাত আছিলে ক্ৰছ এক্স এতিয়া এইটোলৈ আহা এইটো এইটো প্ৰথম ফৰ্ম প্ৰথম ডিফাইনচিয়েচনত প্ৰথম ফৰ্মলাটো আছিলে ইয়াক যদি আমি ইণ্টিগ্ৰেট কৰোঁ ডিফাইনচিয়েচন অফ চাইনেক্স লগত ডি এক্স লিখিব লাগিব কাৰণ আমি ইণ্টিগ্ৰেশ্যনৰ লগত ডি এক্স তিনিডাল আহিবই ঠিক তেনেকৈ ইণ্টিগ্ৰেশ্যন ক্ৰচ এক্স লগত ডি এক্স লিখিব লাগিব মানে দুইটা ছাইডে ইণ্টিকে ইণ্টিগেশ্যন কৰিছোঁ এইফালেও ইণ্ডিকেশ্যন চিণ্ডেল আহিব এইফালেও ইণ্টিকেশ্যন চিণ্ডেল আহিব আৰু লগত ডি এক্সটো এইফালেও আহিব ডি এক্সটো এইফালেও আহিব কাৰণ ইণ্ডিকেশ্যন আহিলে ডি এক্স আহিব যদি উইথ ৰেচপেক্ট টু এক্স কৰোঁ এতিয়া এ ডি এক্সৰ লগত এ ডি এক্স কেঞ্চেল তেন্তে এইফালে থাকিলে কি ইণ্টিগেশ্যন ডি চাইন এক্স ইকুৱেল টু কছ এক্স ডি এক্স এতিয়া এই ইণ্টিকেশ্যন চিণ্ডালে কি বুজাই বুলি কৈছিলোঁ ওৱান বাই ডি ডেট মিনছ ইয়াত আছে ডি ডেট ইজ ওৱান ইয়াত কি আছে ইয়াত আছে ডি ইয়াত আছে ওৱান বাই ডি তেন্তে এইকেইটা কেঞ্চেল থাকিলে কি তেন্তে চাইন এক্স ইকুৱেল টু ইণ্টিগ্ৰেশ্যন কছ এক্স নতুনকৈ এধোৱাজনক কৈছোঁ আমি বিশেষ নাপঢ়া সেইদিনাখনৰ পাছৰ পৰা ষ্টাৰ্ট কৰিছোঁ টিকোণিমেটি ফাংচনৰ ফাংচনৰ ফৰ্মুলাকেইটা লিখি আছোঁ তেন্তে এইটোকেজনী মই উল্টাই দিওঁ কেনেকৈ হ'ব ইণ্টিগ্ৰেশ্যন কছ এক্স ডি এক্স ইকুৱেল টু কি হ'ব তেন্তে ছাইন এক্স হ'ব তেন্তে দ্বিতীয় ফৰ্মুলাটো কি পালোঁ তেন্তে ইণ্টিগ্ৰেশ্যন কছ এক্স ডি এক্স ইকুৱেলি চাইন এক্স প্লাছ চি এইটো হ'ল ইণ্টিগে মানে টিকোনেমিটি ফাংচনৰ ছেকেণ্ড ফৰ্মুলা এই ফৰ্মুলাটো বুজি পালা নে কোৱা কেনেকৈ হ'ল দিয়াৰ পিছত কেনেকৈ হ'ল গম পালানে ক'ৰবাত কিনাত লিখিলেও লিখি ল'বা ইণ্টিগেশ্যন চিনডালৰ মিনিংটো কি ওৱান বাই ডি দুইটা ছাইডে ইণ্ডিকেট কৰিলোঁ লগত ডি এক্স ডি এক্স দিছোঁ আমি এই ফৰ্মুলাটো জানো ঠিক আছে এই ফৰ্মুলাটো ডিফাইনচিয়েচনৰ পৰা শিকি আহিছোঁ ডিফাইনচিয়েচন অফ চাইন এক্স মানে কছ এক্স এতিয়া দুয়োটা ছাইডে যদি ইণ্টিগেশ্যন কৰোঁ ইণ্ডিকেশ্যন চিনডাল দিব লাগিবই লগত ডি এক্স লিখিব লাগিব অ'কে এইটো ডি এক্স ডি এক্স কেঞ্চেল গ'ল এইফালে থাকিলে ইণ্টিগ্ৰেশ্যন চিনডাল আৰু ডি টু থাকিলে আৰু এইফালে লগত চাইনেক্সটোত আছেই এইফালে থাকিলে কছ এক্স ডি এক্স আৰু ইণ্টিগ্ৰেশ্যন চিনডালে কি বুজায় ওৱান বাই ডি ডেট মিনছ এইকেইটা কেনচেল গ'ল থাকিলে চাইন এক্স এইফালে ইণ্টিগ্ৰেশ্যন আহিতি এইটো থাকিলে মানে ফৰ্মুলা এটা পাই গ'লে কি পালোঁ ইণ্টিগেশ্যন অফ কছ এক্স ইকুৱেল টু চাইনেক্স প্লাছ চি মোৰ প্ৰাণ বুজি পালানে বৰ মনে মনে আছে যে ঠিক আছে এইটো স্ক্ৰীণশ্বট এটা ল'ৰা ছোৱালী লৈ লোৱা তেন্তে এইটো হ'ল ছেকেণ্ড ফৰ্মুলা অ'কে ইয়াৰ গোটেইকেইটা ফৰ্মুলা নালাগে যিখিনি ফৰ্মুল দৰকাৰী হ'ব দৰকাৰ হ'ব চবতকৈ বেছি দৰকাৰ হ'ব সেইকেইটা মই শিকাইছোঁ যিকোনো চব ফৰ্মা দৰকাৰ নহয় এতিয়া ইণ্ডিকেশ্যনৰ নেক্সট নেক্সটটো কি আছিলে বাৰু নাই চৰিফাইনিয়েচনৰ নেক্সট ফৰ্মলাটো কি আছিলে প্ৰথমটো আছিলে ডিফেনচিয়েচন অফ চাইন এক্স ইকুৱেল টু ক্ৰছ এক্স প্ৰথম ফৰ্মুলটো সেইটো আমি উলিয়ালো ছেকেণ্ড ফৰ্মুলটো আছিলে ডিফাইনচিয়েচন অফ ক্ৰছ এক্স ইজ ইকুৱেল টু মাইনাছ চাই এক্স সেইটো উলিয়ালোঁ নেক্সট থাৰ্ড ফৰ্মুলাটো কোনোবাই ক'বানে কি আছিলে ডিফাইনচিয়েচনৰ কি আছিলে টেন এক্স আছিলে ইকুৱেল টু চেক চেক স্কুৱাৰ এক্স আছিলে মনত আছেনে এই ফৰ্মুলাটো মনত আছে নাই ডিফাইনচিয়েচন শিকিছিলোঁ নহয় থাৰ্ড ফৰ্মুলা আছেনে আছে ঠিক আছে এতিয়া যদি মই এই ফৰ্মুলাটোতো একেধৰণে কথাটো ভাবাচোন যদি দুয়োটা আছে দে ইণ্ডিকেশ্যন কৰি দিওঁ লগত ডি এক্সটো লিখিব লাগিব ইকুৱেল টু চেক স্কোৱাৰ ছেক স্কোৱাৰ এক্স এই টু চেক স্কোৱাৰ দেই মই ফৰ্মুলাবোৰ কেনেকৈ ডি আইভিশ্যন হৈছে বা কেনেকৈ ডি আই হৈছে সেইটো দেখাইছোঁ যাতে কেতিয়াবা পাহৰি গ'লে কাৰণ নতুন নতুন শিকিছে নাই অভিয়াছলি অলপ দিনলৈ কনফিউজ লাগিব মানে ডিফাইন্সিয়েচনৰ টিকুনিমিটি ফৰ্মুলাকেইটা আৰু ইণ্ডিকেশ্যনৰ টিকোনীমিটি ফৰ্মুলাকেইটা সেইকাৰণে কেনেকৈ মানে উলিয়াই ল'ব পাৰি মনতে সেইটো দেখাইছোঁ ডি এক্সৰ লগত ডি এক্স কেঞ্চেল থাকিলে এইফালে ইণ্টিগ্ৰেশ্যন চিণ্ডেল আৰু ডি টু এইকেইটাও কেনচেল হ'ব থাকিলে তেন্তে টেন আৰু ইফালে কি থাকিলে ইণ্টিগ্ৰেশ্যন অফ চেক স্কোৱাৰ এক্স ডি এক্স তেন্তে উল্টাই দিয়া এইটো উল্টাই দিলে কি হ'ব ইণ্টিগ্ৰেশ্যন অফ চেক স্কোৱাৰ এক্স ডি এক্স ইকুৱেল টু টেন এক্স এইটো হ'ল তেন্তে থাৰ্ড ফৰ্মুলা ইণ্টিগ্ৰেশ্যন অফ চেক স্কোৱাৰ এক্স ডি এক্স ইকুৱেল টু কি তেন্তে টেন এক্স প্লাছ চি থাৰ্ড ফৰ্মুলা লিখা নোট কৰা নোট কৰা ৰাফ ৰাফখিনিক লিখিলেও লিখি লোৱা স্ক্ৰীণশ্বট ল'লেও লৈ লোৱা হ'লে ক'বা তেন্তে মনত ৰাখিবা ইণ্ডিকেশ্যন অফ চাইনেছ মানে কি কচ এক্স কিন্তু মাইনাছ চি নাহে কিন্তু ডিফাইনচিয়েচনত নাহে কিন্তু ডিফাইনচিয়েচন আৰু ইণ্ডিকেশ্যনত সেইটো সেইটোৱে খেলি মেলি আছে মাইনাছকেইটালৈ আমান কি কোৱা হ'ল লিখা হ'লনে এইটো গ'ল থাৰ্ড ফৰ্মুলা আৰু এটা ইণ্টিগ্ৰেচনৰ আৰু এটা জাষ্ট ইকনমেটি ফৰ্মুলা লাগিব বাকীখিনি দৰকাৰ নহয় তোমালোকৰ লাষ্টত মেথছত মই পঢ়াই দিম বাৰু দৰকাৰ হ'লে এতিয়া বিশেষ ফিজিক্সৰ তেতিয়া দৰকাৰ নহয় আৰু এটা লাগিব ডিফাইনচিয়েচনৰ ইয়াৰ পাছৰ ফৰ্মলাটো কোৱা কাৰণত ডিফাইনচিয়েচন অফ ডিফাইনচিয়েচন অফ কি আছিলে মনত আছেনে কট এক্স ইকুৱেল কি আছিলে কাৰ মনত আছে ডিফেনচিয়েচন অফ কট এক্স কট এক মাইনাছ কচেক্স ঠিক আছে এতিয়া ইয়াক ইণ্ডিকেট কৰি দিয়া মই ফৰ্মুলেইটাক কেনেকৈ দিয়া পিছত নহয় এইটো দেখাইছোঁ কট এক্স ইয়াত হ'ব ডি এক্স এইফালে লিখিব লাগিব ইণ্টিগ্ৰেশ্যন মাইনাছ কচেক্স স্কোৱাৰ এক্স লগত ডি এক্স লিখিব লাগিব এইটোৰ লগততো এইটো গ'লেই এতিয়া এই ইণ্টিগ্ৰেচনৰ চিনডালৰ লগত ডিটো কটা কটি যাব কাৰণ ডি ইণ্টিগ্ৰেচনে বুজাই ওৱান বাই ডি তেন্তে এইটোৰ লগত এইটো কেঞ্চেল থাকিলে এইফালে কট এক্স এইফালে থাকিলে এইফালে মাইনাছডাল বাহিৰলৈ উলিয়াই দিয়া কচেক স্কোৱাৰ এক্স ডি এক্স এতিয়া এই মাইনাছডাল এইফালে লৈয়ে নাই মানে মাইনাছ কট এক্স ইকুৱেল টু এইফালে থাকিলে কচেক স্কোৱাৰ এক্স ডি এক্স এতিয়া বস্তুটো একদম ফ্লিপ কৰি দিয়া ইকুৱেশ্যনটো কচ এক্স স্কোৱাৰ এক্স ডি এক্স ইকুৱেল টু মাইনাছ কট এক্স তোমালোকক গোটেই য'তেই নিশিকা ইণ্ডিকেশ্যনৰ ফৰ্মুলবোৰ হেৰি ডাইৰেক্ট ৰটুৱাই দিব মানে মুখস্থ মমাই দিব এইখিনি লিখি দিব মনত ৰাখা কেনেকৈ এইখিনি দিয়াৰ পিছত নহয় সেইটো কৈ নিদিয়ে সেইকাৰণে ল'ৰাবোৰ কনফিউজ লাগে মোৰ বহুত মাইনাছকেইটালৈ বহুতে কনফিউজ কৰে এইটো এইটো মেক্সিমামত নকৰে নাইণ্টি পাৰ্চেণ্ট জেগাত নকৰে এইখিনি কেনেকৈ হৈছে তোমালোকে নিজে পাহৰি গ'লে নিজে উলিয়াই ল'ব পাৰিবা মই সেইকাৰণে দেখাই দিলোঁ এতিয়া এইটো হ'ল থাৰ্ড ফৰ্থ ফৰ্মুলাটো ইণ্ডিকেশ্যন অফ কচ এক্স স্কুৱাৰ এক্স আৰু লাহে লাহে প্ৰেক্টিচ কৰিলেতো এনেও মনত থাকিব মানে কেতিয়াবা হৈ যায় কেতিয়াবা এই যি যি বস্তুবোৰ মানে নোৱাৰা নিচিনা হৈ যায় কিন্তু মই এই জানিব লাগে ক'ৰ পৰা বস্তুটো আহিছে তেতিয়া পটককৈ নিজে উলিয়াই ল'ব পাৰি এই চাৰিটা ফৰ্ম ওলাই লাগিব ইণ্ডিকেশ্যনত তোমালোকৰ সদ্যহতে লিখি দিয়া এই চাৰিটাই লাগিব হ'লনে এখৰলগীয়া হ'ল না হোৱা হ'ল হ'ল অ'কে দিয়াৰ পিছতখিনি বুজি পালা না হোৱা ঠিক আছে লিখি ল'ব দিয়াৰ পিছতখিনি লিখি পালা বুজি পালা নহয় দিয়াৰ পিছতখিনি লিখিব নাপাওঁ স্ক্ৰীণশ্বট এটা লৈ লোৱা পাছত সেই স্ক্ৰীণশ্বটৰ পৰা চাই পেলাই কিনাৰ কাট পেঞ্চিলে লিখি থৈ দিবা মেইন ফৰ্মুলকেইটা মেইন ফৰ্মুলা এইটো এইটো এতিয়া এইখিনি এইকেইটা লাগিল জানিলে হ'ল ইণ্টি ইণ্টিকেশ্যন অফ চাইন এক্স মানে কি মাইনাছ ক্ৰছ এক্স ইণ্টিকেশ্যন অফ ক্ৰচ এক্স মানে কি ছাইন এক্স ইয়াত মাইনাছ নাহে ইণ্টিকেশ্যন অফ চেক স্কোৱাৰ ছেক স্কোৱাৰ এক্স ডি এক্স মানে কি টেন এক্স ইণ্টিকেশ্যন অফ কচ এক স্কোৱাৰ এক্স ডি এক্স মানে মাইনাছ কট এক্স ঠিক আছে মই এইফালে ছাইডখিনি বহাইছোঁ কাৰণ মই ইয়াত আৰু এটা কথা এটা ক'ম মানে আমি গম পালোঁ ইণ্টিগ্ৰেশ্যন অফ চাইন এক্স ডি এক্স মানে মাইনাছ কচ এক্স হয় প্লাছ এইটোতো লাগিবই বাৰু ইয়াৰ এটা এক্সটেনশ্যন এটা আছে এক্সটেনশ্যনটো কেনেকুৱা ধৰণৰ সেইদিনাখন আমি এক্সপনেঞ্চিয়েলৰ ক্ষেত্ৰত সেই কথাটো মই কৈছিলোঁ ইণ্টিগ্ৰেশ্যন অফ যদি চাইন এক্স চাইন এম এক্স থাকে এম মানে যিকোনো এটা ভেলু ধৰি লোৱা দুই তিনি চাৰি পাঁচ ছয় যিকোনো এটা ভেলু ধৰি লোৱা মানে একজাম্পল হিচাপে ধৰি লোৱা এনেকুৱা ধৰণৰ ইণ্টিগ্ৰেশ্যন অফ চাইন থাই চেক্স ধৰি লোৱা এক্স নহয় থাই চেক্স ডি এক্স এতিয়া কি কৰিবা এতিয়া কি হ'ব এইটো বেচিকেলি এই ফৰ্মুলাটো মতে হ'ব মাইনাছ তিনিডাল লাগিব কচ কচ এক্স নাহে কেলৈ এক্স নাহে কাৰণ এম এক্সে আছে এম এক্স আহিব ডিভাইডেড বাই কি ক'ব লাগিব এম ক'ব লাগিব প্লাছ চি সেইদিনাখন যে শিকিছিলোঁ সেইদিনাখন কি শিকিছিলোঁ মনত আছেনে ইণ্টিক্ৰেশ্যনত এইটো শিকিছিলোঁ ইটো ডিপাৰ এম এক্স ডি ডি এক্স ইকুৱেলি কি আছিলে ইণ্টি ইটো পাৱাৰ এম এক্স ছেই চেম হয় ইণ্টিক্ৰেচন ডিভাইডেড বাই এম হয় ইয়াতো একেই ছাইন এম এক্সক যদি তুমি ইণ্ডিকেট কৰা তেতিয়া কি পাব মাইনাছ কছ এম এক্স ডিভাইডেড বাই এম মানে যিটো থাকিব সংখ্যা সেইটো ডিভাই ডিভাইড কৰি দিব লাগে তেন্তে এইটো কি হ'ব তেন্তে মাইনাছ কছ থাইচ এক্স বাই কি হ'ব তেন্তে থি প্লাছ চি চিটো লিখিব লাগিব এই কথাটো গম পালা নাই এইটো গম পালা নাই কোৱা ইয়ে ক্লিয়াৰ হোৱা এইটো বুজি পালানে এইটো সেইদিনাখনো কৈছিলোঁ মই এই এক্সপনেঞ্চিয়েলৰ ক্ষেত্ৰত কৈছিলোঁ এনেকুৱা ধৰণৰ কথা অ'কে

ইণ্ডিকেশ্যন অফ কছ এম এক্স ডি এক্স থাকিলে কি হ'ব তেন্তে ইণ্ডিকেশ্যন অফ কছ এক্স থকাহেঁতেন কি হ'লহেঁতেন চাইন এক্স এতিয়া চাইন এম এক্স হ'ব ডিভাইডেড বাই এম এম মানে যিকোনো এটা সংখ্যা জাষ্ট তেন্তে এটা এক্সাম্পল হিচাপে যদি মই কওঁ ইণ্টিগ্ৰেচন অফ ধৰি লোৱা কছ ফাইভ এক্স ডি এক্স ইয়াৰ আঞ্চাৰটোক কিমান হ'ব এইখিনি কিনা এনেকৈ লিখি ল'বা ইয়াৰ ইয়াৰ আঞ্চাৰটো কৰা কিমান হ'ব ইণ্ডিকেশ্যন অফ কছ ফাইভ এক্স ডি এক্স বহুতে গম নাপালা চাগে ন নেক্সটতো মই এটামান ডেম' কৰিম বুলি ভাবিছিলোঁ চাৰিটা কৰিলোঁ মই ডিফাইন চিশ্যন শেষ কৰিলোঁ ইণ্ডিকেশ্যন শেষ হ'ল বুলিয়ে ধৰা ইণ্ডিকেশ্যন শেষ কৰিলোঁ জাষ্ট এতিয়া নেক্সট লাই হেৰিয়ে হ'ব বেচে ষ্টাৰ্ট হ'ব তাৰ আগত ডেম' নহ'ব চাগে আনচাৰ কাইন ফাইভ এক্স বাই ফাইভ প্লাছ চি অ'কে ছাইন ফাইভ এক্স বাই ফাইভ প্লাছ থ্ৰী ঠিক আছে ঠিক আছে কনচেপ্টটো বুজি পালা বুলি ভাবিলোঁ ইণ্টিকেশ্যনৰ এইকেইটা ফৰ্মুলাই লাগিব মানে টিকোনমিট্ৰিক ফাংচনৰ ক্ষেত্ৰত ঠিক আছে এইকেইটা চবেই বুজি পালা স্ক্ৰীণশ্বট চিঞ ল'লা বুলি ভাবিছোঁ নেক্সট চোৱা বেছিক ইণ্ডিকেশ্যনখিনি শেষেই হ'ল এতিয়া মেইন কথা এটা চোৱা মানে ইণ্ডিকেশ্যনৰ মেইন ফৰ্মুলাখিনি শেষ হ'ল আৰু যদি আমাৰ এইটো টাইপৰ থাকে এ এক্স প্লাছ বি টাইপৰ ডেট মিনছ কি ডেট মিনছ যদি মই এক্স অসমীয়াত যদি লিখি দিওঁ এক্সৰ এক্সৰ ঠাইত যদি এক্সৰ ঠাইত যদি এক্সৰ ঠাইত যদি এ এক্স প্লাছ বি টাইপৰ কিবা থাকে বি টাইপৰ কিবা থাকে নিজৰ ভাষাতে লিখি দিছোঁ আৰু তেতিয়া কি হ'ব এতিয়া সেইটো শিকিলোঁ আমি ইণ্টিগ্ৰেশ্যন অফ এক্স এক্স থকা ফাংচনবোৰ কেনেকৈ ইণ্টিগ্ৰেট কৰে সেইটো শিকিলোঁ এতিয়া যদি এক্সৰ ঠাইত যদি এটো থাকে এনেকুৱা টাইপৰ কিবা বস্তু এটা থাকে এ এক্স প্লাছ বি এ এক্স প্লাছ বি মানে যিকোনো হ'ব পাৰে ধৰি লোৱা টু আইচ এক্স প্লাছ থ্ৰী এনেকুৱা টাইপো হ'ব পাৰে ধৰি লোৱা ফাইভ এক্স প্লাছ ফ'ৰ এনেকুৱা টাইপো হ'ব পাৰে বা অনলি ফাইভ এক্সো হ'ব পাৰে তেতিয়া বি টো কি বুলি ধৰিব লাগিব বি টো প্লাছ জিৰ' বুলি ধৰিব লাগিব মানে এইটো ফৰ্মেট এ এক্স প্লাছ বি মানে এক্স আছে তাৰ আগত কিবা এটা স সহস থাকিব মানে কফিচিয়েণ্ট থাকিব প্লাছ লগত এটা ধুবক থাকিব পাৰে ধুবকটো কেতিয়াবা জিঅ' হ'ব পাৰে এই কনচেপ্টটো মই কি ক'বলৈ বিচাৰিছোঁ বুজি পাইছানে এই ফৰ্মেটটো এ এক্স প্লাছ বি টাইপত যদি থাকিলে কি হ'ব প্ৰথমটো মই এতিয়া কওঁ ধৰি লোৱা এটা ফৰ্মুলা হৈ শিকাই দিছোঁ মই ইণ্টিগ্ৰেশ্যন অফ ছাইন ঠিক আছে আমি এতিয়া কি চাইছো যদি এক্স নাথাকি আমি ইণ্টিগ্ৰেশ্যনৰ যিবোৰ এতিয়া এতিয়ালৈকে ফৰ্মুল শিকিলো সেই ফৰ্মুল প্ৰত্যেকটোতে এক্স আছিলে চোৱাচোন ইণ্টিগ্ৰেশ্যন অফ চাইন এক্স মানে মাইনাছ প্লাছ এক্স প্লাছ চবতে এক্স আছিলে এক্স এক্স আছিলে নে বাকী আগৰবোৰ ক্ষেত্ৰতো চোৱা এইটো ইটো দিবা এক্স আছিলে ইয়াৰ ক্ষেত্ৰতো এক্স আছিলে ইয়াৰ ক্ষেত্ৰতো চবতে এক্স আছিলে যদি এক্স নাথাকে এক্সৰ সলনি যদি এই বস্তুটো থাকে এনেকুৱা ধৰণৰ কিবা এটা বস্তু থাকে এ এক্স প্লাছ বি এক্স প্লাছ বি মানে যিকোনো টাইপৰ হ'ব পাৰে ধৰি লোৱা এনেকুৱা হ'ব পাৰে থাইছ এক্স প্লাছ ওৱান এতিয়া যদি মই কওঁ ইয়াত এ ভেলু কিমান থ্ৰী বি ভেলু কিমান জিৰ' হয়নে এইটো এই এইটো ক'ব গ'লে ঘূৰি পকি এইটো ফৰ্মতো পৰিছে ঠিক তেনেকৈ যদি মই কওঁ এটা মই যদি কওঁ এটা ধৰি লোৱা ছেভেন এক্স ছেভেন এক্সটো এতিয়া এইটো ফৰ্মত পৰিছে নাই পৰিছে অবভিয়াছলি কেলৈ কাৰণ এক্সৰ আগত থকাটো সেইটো কয় এ মানে এ ভেলু ছেভেন আৰু লগত থকাটোক কয় বি বি ভেলু ইয়াত কিমান জিৰ' কথাটো বুজি পাইছা মানে এইটো ফৰ্মেটত থাকিলে থাকে যদি তেতিয়া কি হ'ব প্ৰথম মই চাইনৰ কাৰণে দেখাই দিছোঁ মেইন কনচেপ্টটো বুজি পালে চব ক্ষেত্ৰত নিজে পাৰিবা ইণ্টিক্ৰেচন অফ যদি ছাইন এ এক্স প্লাছ বি হয় বি ডি এক্স এতিয়া কি কৰিম ছাৰ ইণ্টিকেচন অফ চাইন মানে কি আছিলে বাৰু ছাইনক ইণ্ডিকেট কৰিলে কি হয় অলপ দেৰি আগত শিকালোঁ চাইনক ইণ্ডিকেট কৰিলে কি হয় মাইনাছ আহে কচ ঠিক ঠিক আছে ইয়াতো মাইনাছ আহিব নেক্সট কছ ঠিক আছে এতিয়া ইয়াত এক্স নাই নহয় কি আছে এক্স প্লাছ বি তেন্তে এক্স প্লাছ বি লিখিব লাগিব ইয়াত এক্স লিখিব নোৱাৰে এক্স প্লাছ বি লিখিব লাগিব ডিভাইডেড বাই ডিভাইডেড বাই এক্সৰ আগত যিটো থাকে মানে এ ডিভাইড কৰি দিব লাগিব এক্সৰ আগত যিটো থাকে প্লাছ চি সেইটো মানে বেচিকেলি গোটেই কনচেপ্টটো একেটাই খালী যিটো আনচাৰ পাবা তাক এক্সৰ আগত থকা সংখ্যাটোৱে মানে এ ডিভাইড কৰি দিব লাগিব যদি মই বেচিকেলি যদি ক'ব যাওঁ ইণ্টিগ্ৰেশ্যনৰ কছ এ এক্স প্লাছ বি এইটো কি হ'ব ইণ্ডিকেশ্যন অফ ক্ৰছ এক্স মানে কি আছিলে চাইন এক্স আছিলে ইয়াতো চাইনে হ'ব কিন্তু এক্স নহয় এইখিনি ভেলু হ'ব এ এক্স প্লাছ বি আৰু ডিভাইড কিহে কৰি দিব লাগিব ডিভাইড কিহে কৰিব লাগিব এ কৰি দিব লাগিব প্লাছ চি বুজি পালানে কনচেপ্টটো ধৰি লোৱা মই যদি এটা এক্সাম্পল লওঁ এক্সাম্পল এটা দি লৈছোঁ বাৰু তাৰপিছত সুধিম বুজি পালানে ধৰি লওক মই যদি এক্সাম্পল এটা লওঁ ইণ্টিগ্ৰেচনৰ এনেকুৱা ধৰণৰ বহুত ফিজিক্সত থাকে কিন্তু প্ৰায় দেই টুৱাইচ এক্স প্লাছ থ্ৰী মই মনলৈ যি এক্সাম্পল হয় সেইটোকে লওঁ এইটো কি লিখিম তেন্তে ইকুৱেলটো কি হ'ব মাইনাছ চাইনক ইণ্টিকেট কৰিলে কি হয় কচ হয় কিন্তু এতিয়া এক্স লিখিব নোৱাৰোঁ কি লিখিম ছাৰ আজি জইন হৈছে অঁ আজিজক তুমি চিনি পোৱা নেকি মানে ত' তো মই আগতেও চিনি পাওঁ চাগৈ আগৰ পৰা হয়নে নহয় জানো সেইজন আজি আগতে মোৰ এ দুজন নামৰ চেনেলটো নাম থকাৰ পৰাই চিনি পোৱা নে সেইজন হয়নে নহয় নে জানো সুধিছো এতিয়া চোৱা ছাইন চাইনক ইণ্ডিকেট কৰিলে মাইনাছ কছ হ'ব এতিয়া এক্স নহয় এতিয়া কি লিখিব লাগিব টুৱাইচ এক্স প্লাছ থ্ৰী আৰু ডিভাইডেড বাই এ কৰিব লাগে এ মানে এক্সৰ আগত থকাটো এক্সৰ আগত কি আছে দুই এইটো প্লাছ হয় ময়ে হয় সেইযোৰ ঠিক আছে তুমিয়ে ন অঁ নামটো শুনা শুনা নিচিনা লাগিছে সেইকাৰণে এই কনচেপ্টটো বুজি পালানে মানে এক্সৰ আগত যিটো সংখ্যা থাকে সেইটো ডিভাইড কৰিব লাগে এক্সৰ আগত যিটো সংখ্যা থাকে সেইটো বেচিকেলি এ ইয়াত যদি মই ক'বলৈ যাওঁ এ ভেলু কিমান এই বস্তুটো এ এক্স প্লাছ বি টাইপৰ হ'লনে এইটো যদি মই ক'বলৈ যাওঁ এ এক্স প্লাছ বি টাইপৰ হ'লনে হ'ল মানে এক্সৰ ঠাইত এ এক্স প্লাছ বি আছে বি টাইপত আছে মানে এ ভেলু কিমান টু আৰু বি ভেলু কিমান থ্ৰী তেন্তে সেই এটোৱে ডিভাইড কৰিব লাগে এই কনচেপ্টটো বুজি পালা নাই কোৱা এতিয়া এই কনচেপ্টটো বুজি পালা নাই কোৱা এইটো কনচেপ্ট বহুত এপ্লাই হয় কিন্তু এইটো কনচেপ্ট ভালকৈ বুজি পালা নাইছা যদি এক্সৰ জেগাত যদি এ ফেটটো থাকে তেতিয়া বাকী ইণ্ডিকেশ্যনটো ছেইম হয় আগতে যেনেকৈ শিকিছিলোঁ জাষ্ট এ ডিভাইড কৰিব লাগে পালোঁ পালোঁ পালা এতিয়া যে এতিয়া তোমালোকে এটা কথা ধৰিব পাৰিছা চাগে এই যে মই ইয়াত যে এই ফৰ্মুলাকেইটা যে শিকাইছিলোঁ এই ফৰ্মুলাকেইটা ক'ৰ পৰা আহিছিলে এই ফৰ্মুলাকেইটা ক'ব গ'লে এটো পাই আহিছিলে কথাটো বুজি পাইছা নাই এই ফৰ্মুলাকেইটাত খালী এই বি টো নাছিলে বি টো জিঅ' আছিলে কথাটো বুজি পালা নাই মই ইয়াত খালী এ এক্স লিখা নাছিলোঁ আৰু এম এক্স লিখিছিলোঁ ইয়াত কি লিখিছিলোঁ এম এক্স লিখিছিলোঁ মানে কনচেপ্ট সেইটোৱে মানে এটো বেচিকেলি ক'বলৈ যাওঁ যাওঁ যদি কোনটো ফৰ্মেটত আছে এ এক্স প্লাছ বি কিন্তু ইয়াত বি ভেল্যু কিমান আছে জিঅ' আছে মানে আল্টিমেট ঘূৰি পকি এ এক্সটেনশ্যনটো প্ৰায় আহিছে সেই ফৰ্মবিলাকেইটা ওলাইছিলে এই কথাটো বুজি পালা নাই পালা এইটো ঠিক তেনেকৈ যদি মই এটা কওঁ এইটো তোমালোকে ক'বা ইণ্টিগ্ৰেশ্যন অফ কছ কিমান দিম কিমান দিম কিমান দিম কিমান দিম থাৰ ছিক্স প্লাছ ফাইভ ছিক্স ইয়াৰ আনচাৰটো কোৱা স্কেন চাবলৈ কোনটো ফৰ্মেটত পৰিলে এইটো এ এক্স প্লাছ বি টাইপত পৰিলে এক্সৰ জেগাত এ এক্স প্লাছ বি আছে কোৱা মুখে ক'লে মুখে কোৱা যদি কোৱা লিখিলে লিখা আছে লিখা কোনবাই কৈছে নি কোনবাই কৈছিলে আকৌ জুনু কলিতাই কৈছিলে জুনু কলিতা তোমাৰ নাম হেৰি জুনু নহয় মই গম পালেও ৰ'বা তোমাৰ নামটো কি আছিলে মই পাহৰি নে দিম বিয়া চৰি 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 মনত থাকিব লাহে লাহে এতিয়া পাই গ'লে অঁ ঠিক আছে চাইন থাই চেক্স প্লাছ ফাইভ বাই থ্ৰী প্লাছ চিক্স অঁ ভাল ভাল কথা ভাল কথা ভাল কথা চবেই পাৰিছা অঁ এইটোৱে অথনি যে মই এটা কনচেপ্ট যে শিকাইছিলোঁ ইয়াত এই ফৰ্মুলটোৱে শিকাই দিলোঁ বেচিকেলি ঘূৰি পকি মই আগতীয়াকৈ শিকাই দিলোঁ দেখিলানে মান মানে যদি মই কওঁ তোমালোকক ধৰি লোৱা কছ কছ ধৰি লোৱা ছেভেন এক্স ডি এক্স বেচিকেলি ইয়াৰ মিনিংটো কি এইটো ক'বলৈ গ'লে ঘূৰি পকি এ এক্স প্লাছ বি টাইপতে পৰিছে ইয়াত এ ভেলু কিমান এ ভেলু হ'ল ছেভেন আৰু বি ভেলু কিমান বি নায়েই মানে বি অকল মানে ছেভেন এক্স আছে মানে বি টু জিৰ' হৈ আছে ডেট মিনছ ইয়াৰ ভেলুটো কি হ'ব ছাইন ছেভেন এক্স বাই এ ডিভাইড কৰিব লাগে মানে ছেভেন বেচিকেলি এই ফৰ্মুলাটোৰ পৰাই ওলাইছিলে সেইখিনি কথা মানে মেইন এইটো কথা গম মনত ৰাখিলেই হ'ল যদি এক্সৰ জেগাত এ এক্স প্লাছ বি যদি থাকে আমি একো কৰিব নালাগে ইণ্টিগ্ৰেচনটো আগত যেনেকৈ হয় তেনেকৈ হ'ল কৰিলেই হ'ল জাষ্ট ডিভাইডেড বাই এ কৰিব লাগে ঠিক আছে আজি বহুতো ইমান নেটৱৰ্কৰ ইছ্যু নে হয় চবে যে এবাৰ লেফ্টৰ চাই এবাৰ আহি গৈছে এইডোখৰলৈ লিখি ল এইডোখৰলৈ লিখা মেইন শেষ বুলিয়ে ক'ব পাৰি ইণ্ডিকেশ্যন প্ৰায় ফৰ্মুলা চমোলা টাইপত আৰু ডেফিনেটখিনি অলপ আছে আৰু কুৱেশ্যন লিখিলা হ'ব সকলোৱে হ'ল মানে সদায় মনত ৰাখিবা তেন্তে এক্সৰ জেগাত যদি সদায় এইটো এইটো একদম মূৰত ভৰাই থবা এক্সৰ জেগাত যদি এক্স প্লাছ বি টাইপত থাকে কিবা তেন্তে জাষ্ট ইণ্টিগেশ্যনটো তেনেকৈ হ'ব ডিভাইডেড বাই এ কৰিব লাগিব খালি তেন্তে কোনোবাই এইটো পাৰিবা নি বাৰু নোৱাৰিলেও কোনো কথা নাই মই নিজে ময়ো কৈ দিম বাৰু হ'লেও এবাৰ তোমালোকক মই দিবলৈ ইচ্ছা কৰিছোঁ ধৰি লোৱা ফ'ৰ এক্স প্লাছ ফাইভ এইটো কোনোবাই পাৰিবানে বাৰু এক মিনিটমানৰ কাৰণে ভাবাচোন ইণ্টিগেশ্যনৰ এইটো তোমালোকে এনেকৈ লিখিব পাৰা ইচ্ছা কৰিলে এই ডি এক্সটো ওপৰতো লিখা থকা দেখিব পাৰা এইটো একেটা বস্তু বস্তু একেটাই এইটো এইটো লিখা বা এনেকৈ লিখা বস্তু একেটাই ঘূৰি পগ এইটো এই দুটা বস্তু একেটাই কথাটো বুজি পাইছানে এইটো কোনোবাই ট্ৰাই কৰিব পাৰিবা নেকি মই দেখাই দিম বাৰু হ'লেও তোমালোকৰ ভাৱনাই ঢুকি পাইছেগৈ নেকি কোৱা আকৌ কোৱা মুখে অলপ কোৱা নাই পোৱা নেটৱৰ্ক পোৱাকৈ নাই কাৰোবাৰ হ'লোঁ কনচেপ্ট এতিয়া একেখিনি কনচেপ্ট ঘূৰিবগৈ এইখিনি কনচেপ্ট এতিয়া কুৱেশ্যনত মানে কুৱেশ্যন প্ৰেক্টিচৰ পৰা কথা এই ডিফাইনচিয়েচন যেনেকুৱা তেনে যেনেকুৱা আছিলে তেনেকুৱা কনচেপ্ট মেইন গোটেইখিনি কনচেপ্টেই শিকালোঁ মই ক'ব গ'লে আৰু নাই নি মনত পেলাব লাগিব বা নাই এতিয়া কুৱেশ্যন প্ৰেক্টিচৰ পৰা কথা মই পঢ়োৱা কনচেপ্টৰ ওপৰতে বেছ কৰি এইটো কৰিব পাৰি বা भर नापरा नेटवर्क पासे नहीं फोर एक्स प्लस फाइव य डी एक्स तो ना तो नहडिकेशन इंडिकेशन करे तसार डि ना तो भूल नक डि एक्स के डी एक्स तो गोले इंडिकेशन कर डि एक्स ना सिए प्लस डि एक्स के ना কাৰো নেটৱৰ্ক নাপ আজি লাষ্টলৈও কম বাৰু নেটৱৰ্ক নাই পৰা এটা মই হিচ দি দি দিছোঁ ইয়াৰ পিছত পাৰিব নিশ্চয়চোন এই বস্তুটো এই বস্তুটো জানা নাই এই বস্তুটো জানা নাই এই বস্তুটো জানানে এই বস্তুটো জানা নাই মোক সেইটো কোৱা মানে এই আল্টিমেট ঘূৰি পকি ক'ব গ'লে এই বস্তুটো জানা নাই এইটো বস্তু মই শিকাইছিলো নাই এইটো বস্তু শিকাইছিলো নে সেইটো কথা কোৱা এই এইটো বস্তু কেনেকুৱা ওৱান এইটো এই এই ফৰ্মুলাটো কি আছিলে পটকবিধ ঠিক আছিলে আজি ৰিভাইচো কৈ আছিলোঁ এই ফৰ্মলা কাৰতছে মই কেতিয়াবা ওৱান হ'ব বুলি মানে মই এনেই হেৰি সদায় পঢ়াই থকা যে হেৰি নাই মোৰ সেইকাৰণে পতককৈ হেৰি হৈছে এই ফৰ্মুলাটো কি আছিলে লগ এক আছিলে এতিয়া নেটৱৰ্ক পাইছেনি এতিয়া ঘূৰিব কি কি এক্সট্ৰ জেগাত এইটোহে আছে বাকীটো একোৱেই নাই মানে ঘূৰিবগৈ এক্সটো কি টাইপত আছে এইবাৰ এ এক্স প্লাছ বি টাইপৰ আছে আকৌ এতিয়া যে শিকাইছিলোঁ যে এইটো এক্সৰ ঠাইত কি আছে এক্স প্লাছ বি টাইপত আছে বাৰু তেন্তে এক্স থাকিলে কি হয় লগ এক্স তেন্তে এইটো কি হ'ব লগ যিহেতু এক্স নাই কি আছে ফ'ৰ এক্স প্লাছ ফাইভ ডিভাইডেড বাই ইয়াত এ ভেলু কিমান এইটো যদি মই এ এক্স প্লাছ বিৰ লগত যদি কম্পেয়াৰ কৰোঁ এ ভেল্যু কিমান এ ভেলু ফ'ৰ ডিভাইডেড বাই ফ'ৰ নহ'ব নেকি বাৰু প্লাছ বুজি পালা নে নাপালা কোৱা নে বুজাব লাগিব আকৌ কি কৰিলোঁ মই ধৰণটো গম পালা নাই ইয়াক এই এই ইণ্ডিকেশ্যনটো কৰা আৰু বেলেগ পদ্ধতিও আছে দেই ছেকেণ্ড হেয়াৰ পঢ়িবলৈ বাবে কিন্তু মই এইটো সহজ পদ্ধতি এইটো সহজ পদ্ধতি ছেকেণ্ড হেয়াৰ যিটো দিয়া আছে এইটো টান পদ্ধতি এইটো বুজি পালা নাই আকৌ বুজাই দিয়ক অ'কে চব মই ভাবিছোঁ মই তোমাক উলিয়াব গৈছিলোঁ এইটো মইতোতো এটা ফৰ্মুলা সেইদিনাখনৰ প্ৰথম ভিডিঅ'টোতো শিকাইছিলোঁ আৰু আজি ৰিভাইজ কৰাইছিলোঁ সেই ফৰ্মুলাটো হ'ল এইটো ইণ্টিগ্ৰেশ্যন অফ এক্সটো দিবা মাইনাছ ওৱান ডি এক্স তাক এনেকৈও লিখিব পাৰি ইণ্টিগ্ৰেশ্যন অফ ওৱান বাই এক্স ডি এক্স আৰু তাৰ আনচাৰটো হয় লগ এক্স এইটোতো চবৰে মনত আছে মানে আমি আল্টিমেট ঘূৰি পকি শিকিছিলোঁ ইণ্টিগ্ৰেশ্যন অফ ইণ্টিগ্ৰেশ্যন অফ ওৱান বাই এক্স ডি এক্স বা বেচিকেলি এইটোক যদি লিখিবলৈ যাওঁ এনেকৈও লিখিব পাৰি ডি এক্স বাই এক্স আৰু ইয়াৰ আনচাৰটো আছিলে লগ এক্স আৰু এতিয়া আমি এটা কনচেপ্ট শিকিলোঁ যদিহে এক্সৰ জেগাত যদি এ এক্স প্লাছ বি টাইপৰ বস্তু থাকে তেতিয়া কি হ'ব এক্সৰ জেগাত এ এক্স প্লাছ বি টাইপৰ বস্তু থাকে এতিয়া এই বস্তুটো এই বস্তুটো মেচ কৰা নাই জানো এই বস্তুটো ওপৰত ডি আছে ডি এক্স আছে ইয়াতো ডি এক্স আছে তলত ইয়াত কিন্তু এক্স আছে কিন্তু ইয়াত তলত কি আছে তলত এটা বেলেগ এটা বস্তু আছে সেই বেলেগ বস্তুটো হ'ল ফ'ৰ এক্স প্লাছ বি ডেট মিনছ যদি মই ক'বলৈ যাওঁ এ এক্স প্লাছ বি টাইপৰ বস্তু এটা আছে মানে এক্সৰ সলনি এক্সৰ ঠাইত এ এক্স প্লাছ বি টাইপৰ বস্তু এটা আছে হয়নে তেন্তে মই কি কৰিছিলোঁ কেনেকৈ ইণ্ডিকেট কৰে ছেইম ইণ্ডিকেশ্যন হ'ব জাষ্ট ডিভাইডেড বাই এ কৰিব লাগে ছেইম ইণ্ডিকেশ্যন হ'ব জাষ্ট ডিভাইডেড বাই এ কৰিব লাগে তেন্তে ছেইম ইণ্ডিকেশ্যন মানে যদি এক্স থাকিলেহেঁতেন তেতিয়া ইণ্ডিকেশ্যন কৰাহেঁতেন কি আহিলেহেঁতেন লগ আহিলেতেন আৰু যিহেতু এক্স থকাহেঁতেন লগ এক্স হ'লহেঁতেন যিহেতু এই বস্তুটো আছে তেন্তে সেইটো হ'ব ফ'ৰ এক্স প্লাছ ফাইভ হ'ব ডিভাইডেড বাই কি কৰিব লাগে বুলি ক'লোঁ এ কৰিব লাগে এতিয়া এ ভেলু কিমান ইয়াত এইটো কম্পেয়াৰ কৰা এইটোৰ লগত এ ভেলু কিমান কম্পেয়াৰ কৰিলে এইটো এ ভেলু কিমান এ ভেলু কিমান ফ'ৰ বি ভেলু কিমান জিঅ' বি ভেলুটো অভিয়াচলি ক'তো ইউজো নহয় বাৰু এনে এনে লিখিছোঁ বি ভেলু কিমান ফাইভ এ ভেলু ফ'ৰ টেনডে ডিভাইডেড বাই ফ'ৰ কৰিব লাগিব প্লাছ এতিয়া বুজি পালা নাই কোৱা কাৰণ আমি আমি এইটো ফৰ্মলা জানোৱেই ন ইণ্টিকেশ্যন অফ ওৱান বাই এক্স ডি এক্স বা ইণ্টিকেশ্যন অফ ডি এক্স বাই এক্স ইকুৱেল টু লগ এক্স জাষ্ট এক্সৰ প্লেচত এই বস্তুটো আছে আকৌ এক্স প্লাছ বি টাইপৰ বস্তু এটা আছে এক্স প্লাছ বি টাইপৰ বস্তুটো এইটো দিছে আকৌ ইণ্ডিকেশ্যন চেম ধৰণে ইণ্ডিকেশ্যন হ'ব মই জাষ্ট এই কনচেপ্টটোত কৈছিলোঁ নহয় চেম ধৰণে ইণ্ডিকেশ্যন হ'ব জাষ্ট ডিভাইডেড বাই এই কৰিব লাগে মানে ছেইম ধৰণে ইণ্ডিকেশ্যন হ'ল মানে এ এক্স থাকি থকাহেঁতেন কি হ'লহেঁতেন লগ হ'লহেঁতেন সেইকাৰণে লগেই হ'ল আৰু এক্স থকাতেন এক্স হ'লহেঁতেন যিহেতু এক্স নাই এই বস্তুটো আছে সেইকাৰণে এই বস্তুটো লিখিলোঁ ডিভাইডেড বাই কি কৰিব লাগিব এই কৰিব লাগিব এই মানে বুজি পালা নাই এতিয়া কোৱা দে নক'বা দেৰি নক'বা বুজি পালা নাই যিমান সোনকাল কৰিবা কুৱেশ্যন প্ৰেক্টিচ বেছি কৰিব পাৰিম নে আকৌ হেৰি কৰিবলৈ ক'লেও কৰিম পালা চবে কোৱা পালা নে এনেই নক'বা খালি পিয়ম বা আজি ঠাণ্ডা হৈছে যে অচুত পালা ইয়াৰ সিয়া ইয়াৰ সিয়া আমান নাই নি মই চবকে চিনি পোৱা নাই গৈ বাৰু লাহে লাহে চিনি পাম ডিম্পী অঁ ডিম্পিয়ে পালোঁ ক'লে জোন ক'লে আছে কনচেপ্টটো বুজি পালা নাই জাষ্ট একশ জেগাত যদি এ এক্স প্লাছ বি টাইপৰ বস্তু থাকে তেতিয়া কি হ'ব ইণ্টিগ্ৰেশ্যন সদায় এইটো মই কি কৈছোঁ এইটো মনত ভৰোৱা এক্সৰ প্লেছত যদি এ এক্স প্লাছ বি টাইপৰ কিবা এটা বস্তু থাকে তেন্তে ইণ্টিগ্ৰেশ্যন চেম টাইপত হ'ব জাষ্ট ডিভাইডেড বাই এই কৰিব লাগিব তুমি সেইটো নিজে আইডিয়াটো লগাব লাগিব অঁ এইটো এক্সৰ জেগাত এইটো আছে মানে বস্তুটো আমি পঢ়ি অহা বস্তুটোৱে হওক জাষ্ট এই এক্সৰ জেগাত এই বস্তুটো লিখি দিছে সেইটো নিজে ধৰিব পাৰিব লাগিব আৰু সেইটো কুৱেশ্যন প্ৰেক্টিচ কৰিলে কৰি কৰি কৈ ধৰিব পাৰিবা মই কি কৈছোঁ ধৰি পাইছা আকৌ কৈছোঁ যদি এক্সৰ জেগাত এ এক্স প্লাছ বি টাইপৰ বস্তু থাকে ইণ্টিগেশ্যনটো ছেইম টাইপত হ'ব জাষ্ট ডিভাইডেড বাই এই কৰিব লাগে ঠিক আছে সেইটো মনত ভাই থকা এক্সৰ ঠাইত যদি এক্স প্লাছ বি টাইপৰ কিবা বস্তু থাকে মই এইটো অসমীয়াত লিখিও দিলোঁ বাৰু ইংলিছতো লিখিব নোৱাৰোঁগৈ অসমীয়াত লিখি ল'ব এক্সৰ এক্সৰ ঠাইত যদি এক্স প্লাছ বি টাইপৰ কিবা বস্তু থাকে তেন্তে চেম টাইপৰ ইণ্টিগেশ্যন হ'ব জাষ্ট ডিভাইডেড বাই এই কৰিব লাগে সেইটোৱে হ'ল ইয়াত ইয়াত জেনেৰেলি আমি এক্স থাকিলে গম পালোঁ হয় লগ এক্স হ'লতে কিন্তু এক্স নাই এক্স প্লাছ বি টাইপৰ বস্তু এটা আছে ডেট মিনছ ফ'ৰ এক্স প্লাছ ফাইভ আছে তেন্তে এইটো হ'ল মোৰ প্ৰাণ বুজি পালানে পালো লিখিছিলে নাই বাৰু মই অঁ ঠিক আছে অ'কে এইটো কুৱেশ্যন অলপ প্ৰেক্টিচ কৰিলে নিজে গম পাই যাবা জাষ্ট এটা কুৱেশ্যন টাইপৰে লিখা লিখা নেক্সট এটা যদি মই কওঁ ইণ্টিগ্ৰেশ্যন অফ টুৱাইচ এক্স প্লাছ ফাইভ ডি এক্স এইটো কি হ'ব ক'ব পাৰিবা নেকি কোনোবাই ইস্কা আনচাৰ কিয় হ'গা এইটো ডি এক্স টো সমানে আছে দেই মোৰ লিখাটো একে একেলগে মুখে কলেও কোৱা সোনকালে হব লিখিলেও লিখা এইবোৰ বস্তুত লিখিবলৈ দিগদাৰ মুখে ক'লেও পাৰ এইটো দিবা পাৱাৰ গম পালোঁ বাৰু তুমি কি কৈছা আৰু প্ৰিয়মে ক'লে আৰু ছেকেণ্ড হেণ্ড এইবোৰ পৰা আৰু এটা ধৰণ পঢ়িম যদি পঢ়াওঁ আৰু এটা ধৰণ আছে সেইটোতকৈ এইটো বেছি ইজি এতিয়া যিটো কৰি আছোঁ সেইটোত এই গোটেই বস্তুটো এক্স বুলি লিট কৰি ল'ব লাগে সেইটো ছেকেণ্ড ইয়ে এইটো বেছি ফাষ্ট মানে যদি পেটাৰ্ণটো গম পাই যায় পটককৈ কৈ দিব লাগিব নাই এগৰাকী যে আনচাৰ দিলা আৰু কোনো নোৱাৰা নাই ই টু দি পাৱাৰ টুৱাই ছিক্স প্লাছ ফাইভ বাই টু প্লাছ চি দুগৰাকী আৰু বাকী বোৰে কপি বেচ নকৰিবা আকৌ নিজে পাইছা নাই সেইটো চোৱা ছেইম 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 অঁ ছেইম ছাৰ অ'কে নিজে বুজি পাইছা নাই সেইটো চোৱা চেম বুলি কৈ দিয়াটো একো নাই বাৰু ঠিকেই কথা একে ইণ্ডিকেশ্যন অফ ই ইটো ইটো দিব এক্স থকাতেন কি হ'লহেঁতেন যেনেকৈ হ'লহেঁতেন তেনেকৈ হ'লহেঁতেন খালী সেইটো এইটো এক্স প্লাছ বি টাইপৰ আছে ডেট মিনছ এ ভেলু টু সেইকাৰণে ডিভাইডেড বাই টু কৰিব লাগিব আৰু পিছকা আনচাৰ বোলো হৈছে হৈছে বিন ইউ চুত হৈছে অংকিতা ঠিক আছে ইয়াহিয়া ঠিক আছে ইস্কান চাবলৈও এক্স বাই থ্ৰী প্লাছ চি সেইটো মই লিখি দিছোঁ এইটোৱে নে বাকীবোৰ এইটোৱে নে লিখিবলৈ টান বাইছেম লিখিলে হ'ব অঁ ডিমটোৱে লিখিলা এইটোৱে নে এইটোত কিবা ডাউট আছে নেকি নাই অঁ ঠিক আছে এইটোৱে কান কেলে এইটো এই এইটো এক্স প্লাছ বি টাইপত আছে বাৰু ডেট মিনছ এ ভেলু তিনি বি ভেলু কিমান জিৰ' আৰু ডেট মিনছ যদি এইটো মানে ওৱান বাই এইটোক এক্স বুলি এক্স টাইপৰ থকাতেন লগ হ'লহেঁতেন লগ থাইছে ঠাইছে সবেই বুজি পালা বুলি ভাবিছোঁ ইমান ধুনীয়াকৈ কৈছোঁ যে বুজি পাবা এনেকৈ ঠিক আছে এইখিনি বুজি পালা মেইন তেন্তে ইনডেফিনিট ইণ্ডিকেশ্যনৰ কথাখিনি শিকিলোঁ এইখিনি লাগে কাৰোবাৰ ডাউট আছে নে এতিয়া আমি ডেফিনিটত সোমাম ডেফিনিট একদম ইজি জাষ্ট ইনডেফিনিটৰ পাছতে দুটা লাইন কৰিলে ডেফিনিট হ'ব নাই নাই তাৰপৰা কুৱেশ্যন প্ৰেক্টিচ কৰিম বাৰু কাৰণ নাই ঠিক আছে এতিয়া হেডিং লগোৱা ডেফিনিট ইণ্ডিকেচন আগবোৰ যে শিকি আছিলো সেইবোৰ কি আছিলে তেন্তে ইনডেফিনিট আছিলে মানে তাত লিমিট নাথাকে তেন্তে ইয়াৰ কাৰণে চিম্বল কি হ'ব একেটাই হ'ব চিম্বল ইণ্ডিকেশ্যনৰ চিম্বল একেডালেই হ'ব কথাটো বুজি পাইছা নাই চিম্বল এইডালেই হ'ব খালী তলত এটা ভেলু থাকিব কিবা এটা ওপৰত এটা ভেল্যু থাকিব এনেই বাকচ টাপত লিখি দিছোঁ আৰু ইয়াত কিবা এটা সংখ্যা থাকিব পাৰে মেপি ধৰি লোৱা সজাই যে সংখ্যা থাকিব তেনেকুৱা কথা নাই বাবু যেতিয়া হাই লেভেলত গৈ থাকিবা গম পাই গৈ থাকিবা মানে জাষ্ট দুটা মান থাকিব ভেল্যু থাকিব ভেল্যুকেইটা যিকোনো হ'ব পাৰে সংখ্যা হ'ব পাৰে এক্স ৱাইড সেইবোৰ হ'ব পাৰিব জাষ্ট ভেলু এনেকুৱা দুটা ভেল্যু থাকিব ঠিক আছে তলত যিটো থাকিব সেইটো কি বুলি কয় ল'ৱাৰ কাৰণ তলত আছে এইটো কয় ল'ৱাৰ লিমিট তলতো কয় ল'ৱাৰ লিমিট হয় কোন হয় কোৱা ছাৰ বুলি কোনে কৈছিলে হেল্ল' কোৱা আকৌ ছাৰ বুলি আকৌ কোনো নোকোৱা হ'ব নে অকল মই শুনিলো ছাৰ বুলি ওপৰত কয় আপাৰ লিমিট কোনোবাই কিবা কৈছিলা এনেকুৱা মাতো ধৰিব নোৱাৰিলোঁ কাৰ হয় কোনোবাই কিবা কৈছিলা নি চবৰ স্ক্ৰীণ চিস্কিন কিবা হ'লনি দেখি আছা নহয় দেখি আছা চাগে মই ইয়াত মোবাইল এটা লগাই থৈছোঁ ধুনীয়াকৈ ওলাই আছো ঠিক আছে মই ধুনীয়াকৈ লিখি দিছোঁ বাৰু চিম্বল একেডালেই হ'ব খালী তলত এটা ভেলু এটা থাকিব ওপৰত এটা ভেল্যু এটা থাকিব তলৰ ভেল্যুটোক কৈ ল'ৱাৰ লিমিট মানে লিমিট এটা থাকিব ল'ৱাৰ লিমিট ऊपर थी ऊपर आपार लिमिट ठीक है तक कथा आमी इनडेफिनिट इंडिकेशन की लिखूँ प्लस सी लिखो ते प्लस सी लिख लगभगने न लगे इतना प्लस सी लिख ना इत सी सी माने कि आ वि टे कन्स्टेन्ट ह्ट इज आर वि ए कनस्टेन्ट मेथ लिखीम एर टी आर वाई আৰ এ আৰ বি টেই কনষ্টেণ্ট ইয়াত চি লিখিব মানে যোগ কৰিব নালাগে যোগ কৰিব এইবোৰ সৰুৱা কথা আৰু নালাগে মুখে কৰি দিলেও তোমালোকে বুজি পোৱা হ'লেও জাষ্ট লিখি লিখি দিছোঁ আৰু তেন্তে ডেফিনিট ইনডেফিনিট বেলেগ একো বস্তু নহয় ডেফিনিটত জাষ্ট দুটা লাইন বেছি হ'ব এতিয়া ঠিক আছে এতিয়া ডে ডেফিনিট ইণ্ডিকেশ্যনত আমি কি কৰিম সদায় চোৱা কি কৰিম আমি সদায় কৰিম আপাৰ লিমিট আপাৰ লিমিট মাইনাছ ল'ৱাৰ লিমিট এতিয়া বুজি নোপোৱা এটা এক্সাম্পল কৰিলে বুজিব পাৰা ল'ৱাৰ লিমিট জাষ্ট এইটো মনত ৰাখা আমি কি কৰিম ডেফিনিট ইণ্ডিকেশ্যনত আপাৰ লিমিট মাইনাছ ল'ৱাৰ লিমিট কৰিম কি আপাৰ লিমিট মাইনাছ ল'ৱাৰ লিমিট কি কৰিছোঁ সেইটো এতিয়া বুজি নোপোৱা একজাম্পল এটা কৰিলে বুজিব পাৰা জাষ্ট এইটো মনত ৰাখা মই যিটো কৈছোঁ আপাৰ লিমিট মাইনাছ ল'ৱাৰ লিমিট কৰিম ঠিক আছে এইডোখৰলৈকে বুজি পালা নাই এইডখৰলৈকে হ'ল নাই লিখিব পা এক্সাম্পিলাক দিলে চবে বুজি পাবা হ'লনে এইডোখৰলৈকে এটা এক্সাম্পল দিলে চবেই বুজি পাবা অ'কে বুলি লিখি দিয়া অ'কে হ'ল অনুপ কোঁৱৰ তুমি নতুন তুমি নতুন এ ধৰিছানে মই তোমাক নামটো শুনা নাই শুনা নাই শুনা বুজিছোঁ এক্সাম্পল ধৰি লোৱা ইণ্টিগ্ৰেশ্যন ওৱান ওপৰত আছে দুই আৰু ইণ্ডিকেশ্যন কৰিব লাগে এক্স ডি এক্স এতিয়া এতিয়া এটা কথা তুমি গম পাইছা এইটো ডেফিনিট ইণ্ডিকেশ্যন কেলে কাৰণ তলত এটা লিমিট আছে ওপৰত এটা লিমিট আছে যদি মই ক'বলৈ যাওঁ ল'ৱাৰ লিমিট কিমান ওৱান আপাৰ লিমিট কিমান টু এতিয়া ইয়াৰ ইণ্ডিকেশ্যনটো কি হ'ব তুমি অলপ দেৰি কাৰণে ভাবিলোৱা এইটো ইনডেফিনিট ইণ্ডিকেশ্যন মানে লিমিট চিমিট একো নাই অলপ দেৰি কাৰণে ভাবিলোঁ এইটো হেৰি ইণ্ডিকেশ্যন কি ইণ্ডিকেশ্যন ইনডেফিনিট ইণ্ডিকেশ্যন লিমিট চিমিট পাহৰি যোৱা অলপ দেৰি কাৰণে তেন্তে আমি কেনেকৈ কৰিব লাগিব মানে ধৰি লোৱা অলপ দেৰি কাৰণে ভাবি ল'ব কৈছে এনেকৈ এক্স ডি এক্স এনেকৈ থাকিলেতো কৰিব পাৰোঁ কি কৰিব লাগিব এক্স ওপৰত পাওঁ ওৱান আছে ডেট মিনছ কি কৰিব লাগিব এক্সটো দি পাওঁ ওৱান প্লাছ ওৱান বাই ওৱান প্লাছ ওৱান হয়নে ডেট মিনছ যদি ঘূৰি পঢ়ি মই একেটা লাইনত লিখোঁ ওপৰত স্কোৱাৰ তলত দুই হয়নে নহয় এইটো বুজি পাইছানে কোৱা এইটো বুজি পাইছানা কোন যোগ হৈছে এতিয়া খাইবুল ইছলাম এইটো বুজি পাইছানে এইটো বুজি পাইছানে পাইছা তেন্তে আমি অলপ দেৰি কাৰণে এইটোক ইনডেফিনিট বুলি ভাবি ল'লোঁ ইনডেফিনিট হোৱাহেঁতেন এনেকৈ হ'লহেঁতেন এতিয়া আমি এনেকৈ বাকচ এটা বনাম বাকচ এটা বনাই এনেকৈ তলত ভেলুকেইটা লিখি দিম যেনেকৈ আছে আৰু তলত এক আছে তলত এক লিখিলোঁ ওপৰত দুই লিখিলোঁ আৰু ইয়াত প্লাছ চি নিলিখোঁ কাৰণ এইটো ডেফিনিট ইণ্ডিকেশ্যন মই ডেফিনিটত ক'লোঁ নহয় প্লাছ চি লিখিব নালাগে ঠিক আছে এতিয়া মই ইয়াত কি লিখিছিলোঁ ওপৰৰ লিমিটটো মাইনাছ তলৰ লিমিটো বেচিকেলি ইয়াৰ মিনিংটো কি এক্সৰ জেগাত প্ৰথম ওপৰৰ লিমিটটো বঢ়াব লাগিব এক্সৰ জেগাত প্ৰথম ওপৰ লিমিটো বঢ়া অনলি ইন প্লেচ অফ এক্স অনলি ইন প্লেচ অফ এক্স এক্সৰ জেগাত ওপৰৰ লিমিটটো বঢ়াম এক্সৰ জেগাত ওপৰ লিমিট মানে কিমান দুই আৰু বাকীবোৰ ছেম থাকিব তাৰপৰা দুইটো আছে ছেম থাকিব ডিভাইডেড বাই দুই ঠিক আছে তাৰপৰা মাইনাছ চিন্ডাল আহিব দিলেও মাইনাছ চিণ্ডেল তাৰপৰা এইবাৰ এক্সৰ জেগাত তলৰ লিমিটটো বঢ়াম বাকীবোৰ ছেইম থাকিব বাকী এই বস্তুটোৱে থাকিব চে'ম বস্তু খালী এক্সৰ জেগাত তলৰ বস্তুটো বঢ়াম ওৱান হোল স্কোৱাৰ বাই টু আকৌ বুজাইছোঁ আকৌ এক্সপ্লেইন কৰিছোঁ আকৌ বুজাইছোঁ এইটো হৈ বহুতে ধৰিব পাৰিলা বহুতো অকণমান ডাউট লাগিছে আকৌ আকৌ বুজাইছোঁ এইটো মই প্ৰথম অলপ দেৰি কাৰণে ধৰি ল'ব গৈছোঁ ইনডেফিনিট ইণ্ডিকেশ্যন মানে এক দুই এইবোৰ লিমিটবোৰ নাই লিমিটবোৰ নাই যদি ধৰি লওঁ তেন্তে ইনডেফিনিট টাইপত কৰিলে এইটো আমি জানো নহয় এইটো কিমান হ'ব ইয়াত এ ৱান আছে পাৱাৰ তেন্তে পাৱাৰ এক বাঢ়ি যাব মানে এক্স কিমান হ'ব স্কোৱাৰ হ'ব ডিভাইডেড বাই টু হ'ব কিন্তু এইটো যিহেতু ডেফিনিট সেইকাৰণে প্লাছ চি লিখিব নালাগে ঠিক আছে তাৰপৰা এনেকৈ বাকচ বনাম বাকচ বনাই তলত যিহেতু এক আছে এক লিখিম এতিয়া ওপৰতছে দুই আছে দুই লিখিম এতিয়া এইটো ভঙা চিষ্টেমটো কি ভঙা চিষ্টেমটো এইটো প্ৰথম আপাৰ লিমিট মানে এক্সৰ জেগাত প্ৰথম আপাৰ লিমিট পোট কৰিব লাগে মিনিং এইটো এক্সৰ জেগাত কি পোট কৰিব লাগিব আপাৰ লিমিট প্ৰথম আছিলে কি বস্তুটো এক্স স্কোৱাৰ বাই টু আছিলে এতিয়া এক্সৰ জেগাত আপাৰ লিমিটটো পোট কৰিম আপাৰ লিমিট মানে কি দুইটো এক্সৰে জেগাত দুই পোট কৰিলোঁ ওপৰত কি আছে স্কোৱাৰ তেনেকৈ থাকিব বাকীবোৰ তেনেকৈ থাকিব হয়নে ডিভাইডেড বাই টু তলৰ দুইটো তেনেকৈ থাকিব তাৰপিছত মাইনাছ মাইনাছ দিলোঁ এইবাৰ এক্সাৰ জেগাত কি পোট কৰিম ল'ৰা লিমিট লোৱা মানে ওৱান ওৱান তাৰপৰা ওপৰত কি আছে দুই আছে এক্সৰ জেগাতে পোট কৰিছোঁ ওৱানটো তাৰ ওপৰতো তেনেকৈ থাকিব ডিভাইডেড বাই টু এতিয়া এইটো চিম্প্লিফাই কৰা এতিয়া এইটো চিম্প্লিফাই কৰিব নোৱাৰোঁ বুলি নক'লোঁ এতিয়া দুইক যদি স্কোৱাৰ কৰি কিমান পাম চাৰি ডিভাইডেড বাই দুই মাইনাছ এইটো ওৱানক স্কোৱাৰ কৰিলে ওৱান বাই টু এইটো ফ'ৰ বাই টু মানে টু মাইনাছ ওৱান বাই টু এইটো চিম্প্লিফাই কৰিলে কিমান হ'ব এইটো ফ'ৰ থ্ৰী বাই টু হ'ব চাগে বুজি পালা নাই কোৱা এইটো বুজি পালা নাই কোৱা আপাৰ লিমিট মাইনাছ লোৱা লিমিট মানে কি এক্সৰ জেগাত প্ৰথম আপাৰ লিমিট বঢ়াব লাগিব এক্সৰ জেগা দেই ইন প্লেচ অফ এক্স সদায় মনত ৰাখিবা ইন প্লেচ অফ এক্স ইন প্লেচ অফ এক্স অনলি বাকীবোৰ ছেইম এক্সৰ জেগাত প্ৰথম আপাৰ লিমিট বঢ়াম যিটো পাম আৰু তাৰপিছত মাইনাছ ইনডালিম এইবাৰ এক্সৰ জেগাত লোৱা লিমিট বঢ়াম বুজি পালা নাই এইটো বুজি পালা নাই কোৱা মানে যদি মই ঘূৰি পঢ়ি ক'বলৈ যাওঁ ডেফিনিট ইণ্ডিকেশ্যনত সদায় লাষ্টত এটা ফাইনেল আনচাৰ এটা পাম এনেকুৱা আমি ইনডেফিনিটত কি পাইছোঁ এনেকুৱা কিবাখিনি ভেলিউখিনি পাই গৈছিলোঁ এনেকুৱা ভেলিউখিনি পাই গৈছিলোঁ সেইকাৰণে প্লাছ চি এটা লিখিছিলোঁ মানে সেই ভেলিউখিনিৰ লগত আৰু কিবা এটা থাকিব পাৰে মানে আমি সেইটো নিজেই নাজানো কিবা এটা আৰু এটা কিবা সৰু মোৰ কিবা এটা থাকিব পাৰে বুজি পালা কিন্তু ডেফিনিটত যেতিয়া আহিবা ডেফিনিটত ডাইৰেক্ট ফিক্স ভেলিউটো গম পাই যাবা ইয়াত আৰু একো নাথাকে এই বস্তুটোক ইণ্টিগেশ্যন কৰিলে সদায় এইটোৱে পা ইয়াৰ লগত আৰু একো নাথাকে সেইকাৰণে মানে ইয়াত একো এটা ধুবকেইটা প্লাছ চি বুলি লিখিব নালাগে ইয়াত মানে এইটোৱে ফিক্স সেইকাৰণে মনত ৰাখিবা ডেফিনিটত কেতিয়াও চি লিখিব নালাগে চি যোগ কৰিব নালাগে বুজি পালা নাই কোৱা দুই এজনেহে কলা ধেৰ আছিলে আছিলে কোনে কোনে ক'লা দীপাংকৰ কলা পালা খাই ৰ ইছলাম ৰিপিট একচুৱেলি খাই ৰ তুমি বহুত দেৰিকৈ জইন হ'লে হ'লেও মই ইণ্টিগেশ্যন শিকিছিলা আজি মই কৈ দিছোঁ বাৰু মই ইয়াতে বেলেগ এটা এক্সাম্পল এটা লৈ কৈ দিছোঁ ধৰি লোৱা তোমাক এটা ইণ্ডিকেশ্যন কৰিব লাগে জিৰ' পৰা থি আৰু এক্স স্কোৱাৰ ডি এক্স এইটো বেল যিসকলে পাৰা পাৰা নিজে কৰি যোৱা মই খাই অলপ বুজাই আছোঁ অলপ দেৰি কাৰণে এইটো এটা কথা গম পাইছা এইটো ডেফিনিট ইণ্ডিকেশ্যন কাৰণ ইয়াত লিমিট আছে তলত আছে জিৰ' ওপৰত আছে তিনি এইটো ডেফিনিট ইণ্ডিকেশ্যন কিন্তু অলপ দেৰি কাৰণে তুমি পাহৰি যোৱা এইটো ডেফিনিট বুলি পাহৰি যোৱা ইনডেফিনিট বুলি ধৰা ইনডেফিনিট বুলি ধৰা মানে অলপ দেৰি কাৰণে এনেকৈ ধৰা এনেকৈ এনেকৈ থাকিলে কি হ'ব এনেকৈ থাকিলে মই ফৰ্মুলা শিকাইছিলোঁ নহয় কি আছিলে এক্স টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান মানে এক্সৰ ওপৰত পাৱাৰ এক বাঢ়ি যাব দুই আছে নহয় এক বাঢ়িলে কিমান হ'ব তিনি ডিভাইডেড বাই তলতো তিনি হ'ব ঠিক আছে আৰু প্লাছ চি লিখিব নালাগে কাৰণ এইটো ডেফিট ইণ্ডিকেশ্যন ডেফিনেটত চি নিলিখে মই কৈ আছোঁ হ'ল এইডোখৰলৈকে গম পালা তাৰপিছত এনেকৈ বাকচটা বনাম বাকচটা বনাই তলত যিটো লিমিট আছে সেইটো লিখিম ওপৰত যিটো লিমিট আছে সেইটো লিখিম ঠিক আছে এতিয়া বহাম এতিয়া প্ৰথম কি বহাম প্ৰথম এক্সৰ জেগাত আপাৰ লিমিটটো বঢ়াম এক্সৰ জেগাত ইন প্লেচ অফ এক্স অনলি প্ৰথম এক্সৰ জেগাত আপাৰ লিমিটো বঢ়াম কোনোবাই আঞ্চাৰ পালানে ন লিখিছে কোনোবাই মই নাজানো এইটো নিজে মনে ভাবি দিয়া কৰি লৈ একবোৰ চাই আছোঁ বাৰু নয়ে হ'ব চাগৈ মই নিজে ভেৰিফাই কৰিব লাগিব মই নিজে এক্সৰ জেগাত তিনি বহাম প্ৰথম আপাৰ লিমিট আপাৰ লিমিট কিনি কিমান আছে তিনি তাৰ ওপৰত তিনিটো ওপৰৰ পাৱাৰটো তেনেকৈ থাকিব ডিভাইডেড বাই থ্ৰী ন চবেই পাইছে নহয় তেন্তে মাইনাছ তাৰপিছত মাইনাছ তিনিটা লৈছে কাৰণে মাইনাছ দিলোঁ এইবাৰ এক্সৰ জেগাত জিৰ' বহাম ওপৰত কিউব বাই এতিয়া কিমান হ'ব এইটো তেন্তে তিনি কিউব কৰিলে কিমান তিনি তিনিটা পুৰণ কৰা তিনি কিউব কৰা মানে তিনি তিনিটা পূৰণ কৰিব লাগে চবেই ন ন যদি ন এইটো সাতাই চাব ডিভাইডেড বাই তিনি ঠিক আছে মাইনাছ এইটো চোৱা এইটো জিৰ' জিৰ' কিউব কৰিলে কিমান হ'ব জিৰ' আৰু এইটো তাক তিনিয়ে ডিভাইড কৰিলে কিমান হ'ব জিৰ' বেচিকেলি এইটো জিৰ' তেন্তে সাতাইছে তিনিয়ে ডিভাইড কৰিলে কিমান ন আচাৰ নহয় তেন্তে মোৰ ন পালোঁ চেম চেম অ'কে এইটো বুজি পালা ডেফিনিটত কাৰোবাক কিবা প্ৰব্লেম পতাপত কোৱা ডেফিনিটত কাৰোবাক কিবা প্ৰব্লেম পালা খাইৰুল ইছলাম পালা অ'কে ভাল কথা ন' প্ৰব্লেম তেন্তে ইণ্ডিকেশ্যন শেষেই মই এতিয়া কুৱেশ্যন দিম বাৰু ফাৰ্ষ্ট ছেকেণ্ডে চব বেচিক ইণ্ডিকেশ্যন চব কৰিব পাৰিবা আৰু ডেফিনিট ইণ্ডিকেশ্যন শিকোৱা কাৰণটো কি ফিজিক্সত ডেফিনিট ইণ্ডিকেশ্যন বহুত ইউজ হয় তোমালোকৰ এতিয়াও ইউজ হ'ব কাইনেমেটিক্স মানে মোচনত মোচন নামৰ চেপ্তাৰটোত কোনোবাই যদি পঢ়িছা ফিজিক্স আগতীয়াকৈ গম পাবা আৰু কোনোবাই যদি জে ডাব্লু জে ডাব্লিউ লেভেলত পঢ়িছা আৰু গম পাবা ইণ্ডিকেশ্যন ইউজ হয়নে নহয় আৰু নেক্স নেক্স ইউজ হ'ব ছেকেণ্ড ইয়াৰত প্ৰথম বিগিনিঙতে ইলেক্ট্ৰ' ষ্টেটিকত ফিজিক্স কোনোবাই পঢ়িছা নিবা ফিজিক্সত কোনোবাই ইণ্ডিকেশ্যন পাইছা নি কোনোবাই আগতীয়াকৈ ফিজিক্স পঢ়িছা নিব কোৱাচোন ইণ্ডিকেশ্যন পাইছাগৈ নে এতিয়ালৈকে যদি ম'চনৰ লেচত সোমালা তেন্তে ইণ্ডিকেশ্যন পাবা পাইছা অঁ নাপোৱা অঁ মায়ে প্ৰথম বিগিনিঙৰ চেপ্তাৰকেইটাত নাই চাগৈ প্ৰথম বিগিনিঙত কি আছে ফিজিকেল ৱৰ্ল্ড নে কিবা সেইবোৰ আছে সেইবোৰ চেপ্তাৰ নাই নাই পঢ়া অঁ যেতিয়া ম'চনৰ চেপ্তাৰ সোমাবা তাত ফিজিক্স এইবোৰ ইণ্ডিকেশ্যন ডেপানিশেশ্যন পাবা ঠিক আছে এইডোখলে বুজি পালা অ'কে তেন্তে আৰু নেক্সট কুৱেশ্যন লিখা যদি মই দিওঁ তোমালোকক জিৰ' ওপৰত দিছোঁ পাই বাই টু চাইন ঠিক চাইনেক্স ইয়াত এই মই কৈ দিছোঁ বাৰু এই জিৰ' মানেতো জিৰ'য়ে আৰু কিনো ক'ম আৰু পাই বাই টু মানে হ'ল নাইণ্টি ডিগ্ৰী পাই বাই টু মানে কি নাইণ্টি ডিগ্ৰী মইতো তোমালোকৰ মেটছত শিকাম মেটছৰ থাৰ্ড চেপ্তাৰত আছে থাৰ্ড চেপ্তাৰ নামটো কিতাপখন কোনোবাই মিলি চাষ্টি গম পাবা থাৰ্ড চেপ্তাৰ টিকো নুমি ফাংচন লেচনটোৰ নাম তাত আমি শিকিম এইবোৰ মানে আমি কি হয় আমি এংগুলবোৰ জেনেৰেলি তেওঁলোকে কিহত জোখোঁ ডিগ্ৰীত জোখোঁ নাইণ্টি ডিগ্ৰী হয়নে বা ফৰ্টি ফাইভ ডিগ্ৰী কিন্তু এংগুল জোখা আৰু এটা মানে হেৰি আছে সেইটো কয় ৰেডিয়ান সেইটো কি বুলি কয় ৰেডিয়ান আৰু ৰেডিয়ানক নাইণ্টি ডিগ্ৰীটোক কেনেকৈ লিখে নাইণ্টি ডিগ্ৰীটোক ৰেডিয়ানত লিখিলে কেনেকৈ লিখে পাই বাই টু লিখে মানে ডেট মিনছ যে তুমি ইয়াত যে পাই বাই টু দেখিলা তাৰ মিনিংটো হ'ল নাইণ্টি ডিগ্ৰী আৰু ইণ্টিকেশ্যনত যেতিয়া এইবোৰ মানে দিয়ে নাই এংগুলৰ কথা দিয়া অঁ চলিড এংগুল ঠিক আছে মানে চলিট এংগুল বুলি ক'বলৈ গ'লে নহয় আৰু এইবোৰ মানে এংগুলক মানে হেৰি কৰা এক্সপ্ৰেছ কৰা তাৰ হেৰি আৰু পদ্ধতি ৰেডিয়ানটো কৰিব পাৰা হেৰিটো কৰিব পাৰা পাই বাই টু মানে হ'ল নাইণ্টি ডিগ্ৰী এতিয়া এইটো হ'ল ৰেডিয়ানৰ কনচেপ্ট এইটো হ'ল আমাৰ মেইন মেইন ডিগ্ৰী কনচেপ্ট মেইন এংগুল মানে বুজাব পাই বাই টু বুলি ক'লেও তুমি ইমানটোৱে বুজিবা নাইণ্টি ডিগ্ৰী বুলি ক'লেও ইমানটোৱে বুজিবা মেইন বস্তু একেটাই কিন্তু এইটো লিখা ধৰণৰ দুটা ঠিক আছে এইখিনিত আমাক ক'ত আছে টিকোনটি ফাংচনত আছে থাৰ্ড চেপ্টাৰ মই আৰু য' য'ত ইণ্টিগ্ৰেশ্যনত আমি এংগুলৰ কথা লিখিবলগীয়া হয় তাত বেছিকেলি সদায় ৰেডিয়ানতে লিখে মানে এনেকৈ লিখে মানে মই এইটো ক'বলৈ গৈছোঁ পাই বাই টু মানে নাইণ্টি এতিয়াৰ কাৰণে সেইটো বুজি লোৱা ক'ৰবাত কিনিলে Apa yang Ansa ku? Isteri Ansa bolo. ফিজিক্সত ডেফিটিট ইণ্ডিকেশ্যন বহুত বেছি ইউজ হয় দেই একদম মানে একেটাই বস্তু আৰু বহু পকে লাষ্টত দুটা ষ্টেপ বেছি হয় মানে ভেলুকেইটা বঢ়াই দিব লাগে আপাৰ এলিমেণ্ট মাইনাছ লোৱা আমি চলি দেং গ'ল পঢ়িছা নি চলি দেং ভাল কথা মাইনাছ ওৱান মাইনাছ ওৱান হ'ব জানো ভালকৈ ভাবা মাইনাছমান হ'ব জানো হ'ব পাৰে দেই মই এনেই কৈছোঁ হ'ব পাৰে মোৰ বহু এতিয়া আনচাচিছ চিড নাই মই এনেই পকি আছোঁ হ'ব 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 নে নহয় যাবনে নহয় মই নাজানো কৈ চাব লাগিব ভাবিছোঁ মাইনাছ কাইনাছত নহয় হয় জানো মই নিজে ভাবি দি আছিলোঁ আৰু কোনোবা ওৱান অংকিতা ওৱান অ বেয়াও কৰিছা কৰে এটা প্ৰেক্টিছ কৰিবা দেই মই ডিফাইনচিয়েচনো শিকাই দিলোঁ ইণ্ডিকেশ্যনো শিকাই দিলোঁ মই মেইন বেছিক কৰা কথা আছিলে ডেম' ক্লাছ এটা কৰা কথা আছিলে মই এইখিনি শেষ হৈ যাওক বুলি চাৰিটা ক্লাছ কৰিলোঁ চাৰিটা ক্লাছ কৰি মই তোমালোকৰ ডিফাইনচিয়েশ্যনো শিকালোঁ আৰু ইণ্ডিকেশ্যনো শিকালোঁ আৰু এই ডিফাইনচিয়েশ্যন ইণ্ডিকেশ্যন মই যিমানখিনি শিকালোঁ কুৱেশ্যন প্ৰেক্টিছ কৰাৰ ওপৰত কথা আৰু ইয়াতকৈ ওপৰত বেছি ইয়াতকৈ ওপৰত আৰু ফিজিক্স ফিজিক্সত ইউজ নহয় মেথছত আমি পঢ়িম বাৰু ফিজিক্সত ইয়াতকৈ হাই লেভেলৰ দৰকাৰ নহয় তোমালোকে কুৱেশ্যন প্ৰেক্টিছৰ ওপৰতে কথা ঠিক আছে ডিফাৰেঞ্চিয়েচনো মই যিমানখিনি শিকালোঁ যদি ভালকৈ চোৱা প্ৰেক্টিচ কৰা ফিজিক্সত তাতকৈ ওপৰত একো একো ইউজ নহয় ইণ্ডিকেশ্যনো ইউজ নহয় আৰু নেক্সট আমি ক্লাছ আৰু দুই আগষ্টমানৰ পৰাই কৰিম আৰু মই ইনফৰ্ম কৰিম তোমালোকে ৰিজাল্ট চিজাল্ট দি লোৱা পাতি চাৰ্টি খাই লোৱা মানুহক খুৱাই লোৱা চাগে আৰু কোনোবাই যদি এতিয়াও আমাৰ ফৰ্ম ফিলাপ কৰা নাই ফৰ্ম ফিলাপ কৰিব লাগিব দেই বহুতে মোক কালিও ৰাতিও মেছেজ দি আছে হেৰি কৰি আছে মই মেছেজ দি থাকিলে একো নহ'ব খালি ফৰ্ম ফিল আপ কৰিব লাগিব গুগল ফৰ্মখন যিখন আছে সেইখন ফিলাপ কৰিব লাগিব আৰু নো মই বেছি ল'ৰা নল'ব ফৰ্মখন ফিল আপ কৰিব লাগিব নো মেছেজ দি ফৰ্মৰ কথা ক'লে হ'ব বাৰু খালী হ'লে মেছেজ দিয়াতকৈ ফৰ্মখন ফিল আপ কৰি দিব মেছেজ দিলেও হ'ব বাৰু এইটো চোৱা এতিয়া এইটোক অলপ সময়ৰ কাৰণে ডেফিনিট বুলি পাহৰি যোৱা ইনডেফিনিট বুলি ভাবা ইনডেফিনিট হ'লে চাইন এক্স ডি এক্স কি হয় মাইনাছ কছ এক্স হয় মানে সেইটোৱে হ'ব মাইনাছ কচ এক্স কিন্তু প্লাছ চি লিখিব নালাগে কাৰণ এইটো ডেফিনিট আৰু এনেকৈ বাকচ বনাম আৰু ইয়াত লিখিম জিৰ' ইয়াত লিখিম পাই বাই টু ঠিক আছে এতিয়া এই মাইনাছ ইনডাল তুমি আগতীয়াকৈ বাহিৰলৈ উলিয়াই দিব পাৰা মাইনাছ তিনিডাল আগতীয়াকৈ বাহিৰলৈ উলিয়াই দিব পাৰা এইটো কাৰণে তোমাৰ প্ৰিয়মখৰ খেলি মেলি লাগিছিলে বুজি পালা মাইনাছ ইনডাল তুমি আগতীয়াকৈ বাহিৰলৈ উলিয়াই দিব পাৰা থাকি যাব কি কছ এক্স নলিয়ালে হ'ব একে কথা জিৰ' পাই বাই টু ঠিক আছে মাইনাছডাল বাহিৰত আছে সেইটো মনত ৰাখিবা এতিয়া কি হ'ব প্ৰথম কি বহাব লাগে আপা লিমিট বঢ়াব লাগে এক্স জেগাত আপা লিমিট বঢ়ালোঁ কছ এক কচ কিমান হ'ব পাই বাই টু তাৰপিছত কি আহে মনত আছেনে মাইনাছ অ'কে মাইনাছ দিলোঁ এইবাৰ ল'ৰা নিমিট বাব লাগে ল'ৰা নিমিট মানে কচ এইটো কিমান আছে ল'ৰা নিমিট জিৰ' তেন্তে এইডাল মাইনাছ এইটো বেকেট এইটো কচ পাই বাই টু মানে মই কিমান বুলি কৈছিলোঁ পাই বাইটো মানে কৈছিলোঁ নাইণ্টি ডেট মিনছ মই যদি ক'বলৈ যাওঁ কছ নাইণ্টি কছ নাইণ্টি ভেলুটো মনত পেলাই দিব নালাগে চাগে কছ নাইণ্টি মানে কিমান জিৰ' মাইনাছ কচ জিৰ' কছ জিৰ' মানে কিমান টেনত শিকি আহিছা ওৱান হয়নে

পালোঁ অঁ মাইনাছডাল দিলে গম পালোঁ আমি এই ডেফিনিট থাকিলে মই কি কৰিছোঁ এইটো চোৱা আপাৰ লিমিট মাইনাছ লোৱাৰ লিমিট হয় আপাৰ লিমিট মাইনাছ লোৱাৰ লিমিট মানে প্ৰথম এক্সৰ জেগাত আপাৰ লিমিটটো বঢ়াব লাগিব মানে আছিলে আমাৰ ক্ৰছ এক্স আছিলে এইটো চোৱা ইয়াৰ পাছত লিখিবা বাৰু বাৰু এই মাইনাছডালটো বাহিৰলৈ ওলালে এইডালৰ কথা পাহৰিছোঁ আৰু আমাৰ ক্ৰছ প্ৰথম কি আছিলে এক্স আছিলে এতিয়া এক্স নিলিখোঁ এতিয়া এক্সৰ জেগাত প্ৰথম আপাৰ লিমিটটো লিখিম অ'কে গম পালোঁ বাই বাইটো তাৰপৰা মাইনাছ চিন দিব লাগে মাজত সেইকাৰণে মাইনাছ চিনডাল দিলোঁ এইবাৰ কছ এক্স আছিলে এইবাৰ কছ এক্স নিলিখল তাৰ এক্সৰ জেগাত ল'ৰালিমিট লিখিম কছ জিৰ' লিখিম এতিয়া বুজি পালা নাই দীপাংকৰ হেল্ল' দীপাংক বুজি পালা নাই এতিয়া পালা অঁ এতিয়া বাকীখিনি আৰু কেলকুলেশ্যন চিম্প্লিফিকেশ্যন এতিয়া সেইটো বুজি নকৰা নক'বা কছ পাইবাইটো কছ পাইবাইটো মানে কছ নাইণ্টি পাইবাইটো মানে নাইণ্টি বুলি কৈছিলোঁ কছ নাইণ্টি মানে জিৰ' হয়নে সেইটো জানা মাইনাছ মাইনাছ জাল মাইনাছ আহ কছ জিৰ' কছ জিৰ' মানে ওৱান বেচিকেলি যদি মই ক'ব যাওঁ মাইনাছ জিৰ' মাইনাছ ওৱান মানে মাইনাছ ওৱান তেনে মাইনাচে মাইনচে প্লাছ ওৱান কাৰোবাৰ আৰু কাৰোবাৰ ছাৰ ফ'ৰ টাইম কাঠ খাই গৈছে একো নাই দিয়া কেতিয়াবা হয় নেটৱৰ্কৰ কেতিয়াবা ইছ্যু থাকে ঠিক আছে নাই যোনে নালিখে এইটো লিখি থকা মই ইয়াতে কুৱেশ্যন এটা দিছোঁ ইজি কুৱেশ্যন দিম একদম ইজি চবেই পাৰিবা হালোৱা টাইপৰ কুৱেশ্যন দিম বতাওঁ এতিয়া প্ৰেক্টিছ কৰিবা দেই বহুত প্ৰেক্টিচ কৰিবা ডিফেন্সিয়েচনেই হওক ইডিকেশ্যন হওক কুৱেশ্যন প্ৰেক্টিছ কৰিবা ইচ্ছকা আনচাৰ বতাও বৃন্দাবন একো নাই বৃন্দাবনে কৈছিলে চৰি চৰি চত একো নাই তোমাৰ নেটৱৰ্ক প্ৰব্লেম যদি পাছতে কোৱা আনচাৰ কোৱা এই এক্স কেনেকে হ'ব ইয়াত এইটো ডেফিনিট হয় এনেকে এক্স চল্টে ন ঠিকে আছে বাৰু এইটো ডেফিনিট নহয় একশ জাগাত ভেলু বঢ়াই দিব লাগিব প্ৰিয়মে কৈছে দুই অলপ লাইভ ক্লাছ একো অৰ্থই নাই যদি মই যদি আনচাৰ নুসুধো অংকিতা দুই আৰু কোনোবা কবা নেকি বাউনচাৰ গ'ল এইটো বাউঞ্চাৰ গ'ল দেই মোৰ পৰা নাই ৰ'ল জিৰ' একো নাই দিয়া ডিম্পী কি হ'ব বাউনচাৰ দীপাংকৰ এইটো অলপ দেৰি কাৰণে এই ডেফিনিট বুলি ধৰি লোৱাচোন ইনডেফিনিট বুলি ধৰি লোৱা এনেকৈ থকাহেঁতেন কি হ'লহেঁতেন এনেকৈ থকাহেঁতেন কি হ'লহেঁতেন এনেকৈ থকাহেঁতেন কি হ'লহেঁতেন যদি এনেকৈ থকাহেঁতেন কোৱা আকৌ এতিয়া কোৱা দীপাংক এনেকৈ থকাহেঁতেন কি হ'লহেঁতেন কি আকৌ এনেকৈ থাকিলে কি হ'ব হাই হাই এনেকৈ হ'লে কি কেনেকৈ হ'ব এইটো প্ৰথম ফৰ্মুলাটো হয় নেকি এই এনেকৈ থকা মানে কি এক্স টু দি পাৱাৰ জিৰ' ডি এক্স নহয় নেকি এক্স টু দি পাৰ জিৰ' ডি এক্স মানে ফৰ্মুলাটো কি আছিলে এক্স টু দি পাৱাৰ জিৰ' প্লাছ ওৱান তলত জিৰ' প্লাছ ওৱান প্লাছ চি মানে ঘূৰি পকি যদি মই ক'বলৈ যাওঁ এক্স বাই ওৱান প্লাছ চি মানে ঘূৰি পকি এক্স মানে এনেকৈ থকাহেঁতেন আমি কিমান পালোহেঁতেন এক্স পালোঁহেতেন এইখিনি চোৱা মই আজিও ৰিভাইজ কৰাই দিছোঁ তোমালোকৰ ক'ত গ'ল এইটো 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 চোৱা এইটো ইণ্টিগ্ৰেশ্যন অফ এক্স টু ডিপাৰ জিৰ' ডি এক্স মানে তাক লিখিব পাৰি ইণ্টিগ্ৰেশ্যন অফ ডি এক্স তাৰ মিনি তাৰ আঞ্চাৰটো কিমান এক্স প্লাছ থ্ৰী এক্স প্লাছ থ্ৰী ঠিক আছে এইটো ক্লিয়াৰ তেন্তে এইটো কথা গম পাইছা অকল যদি এনেকৈ থাকিলহেঁতেন ইণ্টিগ্ৰেচন অফ ডি এক্স থাকিলেহেঁতেন তেতিয়া কিমান হ'লহেঁতেন তেতিয়া এক্স হ'লহেঁতেন এক্স প্লাছ চি হ'লহেঁতেন হয়নে এক্স প্লাছ চি হ'লহেঁতেন এতিয়া সেইটো সেইটোৱে লিখিব লাগে এক্স কিন্তু প্লাছ চি নিলিখোঁ কাৰণ এইটো ডেফিনেট ইণ্টিগ্ৰেচন এনেকৈ বাকচ বনাম আৰু তাৰপৰা লিমিটকেইটা লিখি দিম এইটো বুজি পালা নাই কোৱা এই ষ্টেপটোলৈকে বুজি পালা নাই এতিয়া বুজি পালা নাই কোৱা কোৱা ডাউটবোৰ ক্লিয়াৰ কৰা এতিয়া বুজি পালা নাই পালা এতিয়া লিমিটহে বঢ়াব লাগে প্ৰথম এক্সট্ৰা জেগাত কি বঢ়াব লাগিব আপা লিমিট এক্স এক্স এক্সৰ জেগাত আপাৰ লিমিট মানে কিমান ওৱান ঠিক আছে তাৰপৰা মাইনাচিন নাহে দিলোঁ তাৰপৰা এক্স এক্স মানে এইটো এইটো এইবাৰ এক্সৰ জেগাত লোৱাৰ লিমিট বহাব লাগে ল'ৱাৰ লিমিট মানে কিমান মাইনাছ ওৱান এইটো দুডাল মাইনাছ আহি কিনে আহিলে কাৰণে ইয়াত ডেকেটডাল লগাই দিবা কথাটো বুজি পালানে প্ৰথম কি আছিলে আপাৰ লিমিট মাইনাছ ল'ৱাৰ লিমিট প্ৰথম এক্সৰ জেগাত কি বহালোঁ আপাৰ লিমিট এক্সৰ জেগাত ইন প্লেচ অফ এক্স উই পুড দ্য আপাৰ লিমিট ডেট ইজ ওৱান অ'কে তাৰপৰা এই ফৰ্মুলতে চোৱা ফৰ্মামতে কি আহে মাইনাছ আহে মাইনাছডাল দিলোঁ এইবাৰ এক্সৰ জেগাত কি বঢ়াব লাগিব ল'ৰা লিমিট ল'ৰা লিমিট মানে কিমান মাইনাছ ওৱান দুডাল মাইনাছ আহিলে কাৰণে সেইকাৰণে এইটো বেকেটো ৰাখিছোঁ এতিয়াতো কিমান হ'ল ওৱান মাইনচে মাইনচে প্লাছ ওৱান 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 যোগ কৰিলে টু বুজি পালা পালোঁ টু অ'কে এতিয়া পালানে কোৱা বাকীবোৰ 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 ডিম্পী পালানে এতিয়া ছাৰ ক্লাছটো কেতিয়া শেষ হ'ব মোৰ নাইণ্টি পাৰ্চেণ্ট ডাটা শেষ হ'ব এই নাই টেন পাৰ্চেণ্ট আৰু নাযায় আৰু বেছি দিনাই আৰু এৰিম ডাটা ডাটা চবেই প্ৰব্লেম থাকে ন এৰিম আৰু বেছি নাই বাৰু একো নাই কাট খাই ক'লে লাষ্টৰ লগ হৈ ৰেকৰ্ডিং পাবা চাই ল'বা লাষ্ট অকণমান যদি থাকিবি এনেও এৰিমেই বাৰু বুজি পালা এইটো ঠিক আছে নেক্সট এইটো কাম নেক্সট এইখিনি এইখিনিলৈকে লিখা হ'ল নাই স্ক্ৰীণশ্বট এটা লৈ লোৱা না লিখা হৈছে কুৱেশ্যন প্ৰেক্টিছ কৰিবা দেই কুৱেশ্যন প্ৰেক্টিছ কৰিবা মই হ'লেও দিম সমূহ হিচাপেও দিম লাগিলে তোমালোকে যিসকলে গ্ৰুপত এড ধৰি আছা বা মই গ্ৰুপত এড কৰি থৈছোঁ তেওঁলোকক এনেকৈ পি ডি এফ হিচাপেও দিম দিব পাৰোঁ কুৱেশ্যন কুৱেশ্যন প্ৰেক্টিছ কৰিবা খালী আৰু নেক্সট মে' বি আমি আৰু নেক্সট লাইভ ক্লাছৰ পৰাই ষ্টাৰ্ট হ'ব চাগৈ আৰু তাৰ আগত ডেম' ক্লাছ নহ'ব চাগে মই যিখিনি পঢ়াম কৈছিলোঁ বা পঢ়াম বুলি ভাবিছিলোঁ গোটেইখিনিয়ে পঢ়ালোঁ ডিফাৰেঞ্চিয়েচন পঢ়াই দিলোঁ ইণ্টিগেশ্যন পঢ়ালোঁ মোক কথা আছিলে এটামান ডেম' ক্লাছ কৰিম বুলি চাৰিটা কৰিলোঁ নেক্সট দুই দুই আগষ্টৰ পৰাই হ'ব চাগে তাৰ ৰেকৰ্ডিংবোৰ পাই যাবা তোমালোকে আৰু যিসকলৰ মানে এতিয়াও মানে হেৰি কৰা নাই ফৰ্ম ফিল আপ কৰা নাই তেওঁলোকে গুগল ফৰ্মখন যিসকলে এড হ'ম বুলি ভাবিছা আৰু ফিলাপ কৰি দিবা নহ'লে এইটো নম্বৰত হোৱাটছআপ কৰিবা হোৱাটছআপ কৰাতকৈ তোমালোকে ফৰ্মখন ফিলাপ কৰিলে বেছি ভাল হয় ফৰ্মখন ফিল আপ কৰিবা আৰু এনেই ফিল আপ নকৰিবা এনেই এনেই ফিল আপ নকৰিবা আৰু এবাৰ এবাৰ কৰিলে হয় দেই বহুতে কিবা এটা কৰি দিয়ে এবাৰতে হৈছে চাবিট এবাৰতে হৈছে নহয় বুলি বহুতে কৰিয়ে থাকে মই এনেকুৱা নহয় যে ইউটিউবত ভিডিঅ' দিয়া বন্ধুক দিম ইউটিউবতো ভিডিঅ' দিম বাপৰে একদম লগত ডাইৰেক্ট আনচাৰ উলিয়াই দিলে নে নহয় কিয় ইমান দূলে একদম ডাইৰেক্ট ইমান একুৰেট আনচাৰ উলিয়াব নাই লগতে এৰিলে হ'ব একদম একোৱেই ৰান্ধা উলিয়াই লৈ লগৰ ভেলুন এডভান্সত পইচা চাগে ন বাকী গৈ নাপা লগৰ ভেলু বঢ়াইছা গম পাইছো মই তোমাৰ সেই ভেলুটো দেখিয়ে গম পাইছো লগৰ ভেলু বঢ়াই উলিয়াই চব নহয় লগৰ ভেলুবোৰ তুমি কেলকুলেটাৰ মাৰি উলিয়ালা নে মনত আছে মনতছে সেইটো সুধিছো নাই লগৰ বেলি নবহ'লে নহ'ব এতিয়া এতিয়া যিবোৰ পঢ়িবা ফিজিক্সত লগৰ বেলি নভল হ'ব যেতিয়া অপশ্যনবোৰ থাকিব নে ইয়াৰ ধৰি লোৱা অপশ্যনকেইটা ধৰি লোৱা এ বি চি ডি অপশ্যনকেইটা এই তোমাৰ লগত মানে হেৰি নিদিয়েই মানে হেৰিকৈ দিব মই কৰিয়ে দিছোঁ বাৰু প্ৰথম অপশ্যন ধৰি লোৱা টু বাই থ্ৰী নেক্সট অপশ্যন ধৰি লোৱা লক থ্ৰী বাই টু নেক্সট অপশ্যন ধৰি লোৱা টু লক থ্ৰী এতিয়া এ বি চি ডি কৈ দিয়া মই আঞ্চাৰকেইটা লিখি দিলোঁ কোনটো হয় এ বি চি ডি কৈ দিয়া তাৰ কাৰণে এই এই আঞ্চাৰকেইটাৰ লগত মিলাবলৈ লগৰ যিসকলে লগ পঢ়া নাই তেওঁলোকৰ কাৰণে কৈছোঁ লগৰ এটা প্ৰপাৰ্টি আছে লগ এম মাইনাছ লগ এন ইকুৱেল টু লগ এম বাই এন হয় অঁ এগৰাকীয়ে কৈছে বি মানে বেচিকেলি যদি মই ক'ব যাওঁ যিসকলে লগৰ পাতি পঢ়া নাই কাৰণ বহুতে এতিয়ালৈকে লগ গম পোৱা নাই যা এডভান্স নাই তেওঁলোকে লগৰ কথা নাজানে যা এডভান্স আছে তেওঁলোকে লগৰ কথা গম পাব একজাম্পলটো হিচাপে ক'ব গ'লে মই লগ পঢ়াম কি বস্তু লগ একদম বেছি ক'ব পাৰোঁ ধৰি লোৱা লক ধৰি লোৱা ফাইভ মাইনাছ লক ধৰি লোৱা থ্ৰী আছে তাক তুমি লিখিব পাৰিবা লক ফাইভ বাই থ্ৰী আৰু ক'বা আৰু কোনোবা ক'ৰবানে আনচাৰ বি ডিম পি বি আৰু বি কোন কোনে ক'লা দীপাংগ অঁ এই ফৰ্মুলাটো ইউজ কৰিব লাগিব মই মানে এই আনচাৰ লগত পেলাবলৈ এই ফৰ্মুলাটো ইউজ কৰিব লাগিব তোমালোকে এই ফৰ্মুলাটো নাই শিকা যিসকলে লগ নাই লগ নাপা বা এডভান্স নাই এই ফৰ্মুলাটো কিনাত লিখি ল'বা এই ফৰ্মুলাটো এতিয়া কেমেষ্ট্ৰিটো ইউজ হ'ব এই কেমেষ্ট্ৰি প্ৰথম চেপ্তাৰখিনিত এই ফৰ্মলাটো ইউজ হ'ব লগৰ এইকেইটা ফৰ্মুল লাগিব বাকীসকলে নাপা বাকীসকলে বি ফৰ্মলাটো লিখিলা তেন্তে এইটো কৈ দিছোঁ মই চলিউচন ইণ্টিগ্ৰেশ্যন টু বাই থ্ৰী ডি এক্স বাই এক্স কিছু সময়ৰ কাৰণে পাহৰি যায় ইয়াত লিমিট আছে বুলি লিমিট নাথাকিলে কি হ'ব ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এক্স মানে লগ এক্স হ'ব লগ এক্স প্লাছ চি নি লিখোঁ কাৰণ এইটো ডেফিনিট ইয়াত এনেকৈ বাকচ বনাই ইয়াত লিখি দিম টু বাই থ্ৰী প্ৰথম কি কৰিম ল'ৰা লিমিট বঢ়াম ল'ৰা লিমিট বঢ়ালে কিমান চৰি আপাৰ লিমিট বঢ়াম আপাৰ লিমিট বঢ়ালে এক্সট্ৰা জেগাত কিমান ল'ব লগটো তেনেকৈ থাকিব এক্সট্ৰ জেগা থ্ৰী হ'ব মাইনাছ দিব লাগিব এইবাৰ ল'ৰা লিমিট এক্সট্ৰা জেগাত টু কিমান হ'ব তেন্তে লগ এতিয়া এই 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 ফৰ্মুলাটোত পৰিলে নাচ লগ মাইন লগ এম মাইনাছ লগ এম এইটো কিমান হ'ব থ্ৰী বাই টু তেন্তে অপশ্যন কোনটো অপশ্যন বি কাৰোবাৰ ডাউট কুৱেশ্যনটো ডাউট কাৰোবাৰ আমনি লাগিছে নি এইবোৰ হ'ল লাষ্ট কাৰণে মই কৈ আছোঁ আজি আমন লাগিছে নেকি কমিয়ে গ'ল বাৰু বহুত কমিলেই বুজিলোঁ আমন লাগিছে নাই লগা এৰিম বাৰু জাষ্ট মই দুই এটা কুৱেশ্যন প্ৰেক্টিছ কৰাইছোঁ যাতে তোমালোকে নিজেও কৈ দিব পাৰিবা চব টাইপৰ কুৱেশ্যন এইটো কৰা অপচন দিম নি অপশ্যন দি দিছোঁ অপশ্যন দিবলৈ মই নিজৰ মনত এটা চল্ভ কৰিব লাগিব নাপাবা হে অপশ্যন দিওঁ কুৱেশ্যন দীঘল হ'ব ইমান দীঘল নহয় বাৰু আনচাৰ লগত মিলিব নামিলে মোৰ মনতে চ'ল্ভ কৰি দিছোঁ এইকেইটা অপ্নৰ পিছত কৰিব লাগে এই পঢ়িছেনি মোৰ মনতে চল্ভ কৰি দি এইটো আনচাৰটো দিলে নি আৰু কোনোবাই ক'বা নি চবেই তোমালোকে হওক কামটো মই ইজি কৰি দিছোঁ কোৱা অপশ্যন দি নহ'লে বহুতবোৰ লিখিব লাগে নাই ইয়াত অলপ দেৰি কাৰণে ইনডেফিনিট বুলি ধৰি লোৱা কেনেকৈ কৰিম ই টু ডিপা টুৱাইচ এক্স বাই টু প্লাছ চি নিলিখোঁ তাৰপৰা বল দি লিমিট লিখিম জিৰ' চে'ন প্ৰথম এক্সৰ জেগাত আপাৰ লিমিট বহোৱা টু পুৰণ ওৱান টু পুৰণ ওৱান মানে টু ডিভাইডেড বাই টু মাইনাছ এইবাৰ এক্সৰ জেগাত লোৱাৰ লিমিট বহোৱা এক্স টু দিপা জিৰ' চৰি ই টু দিপাও জিৰ' চৰি ডিভাইডেড বাই টু এইটোক মই এনেকৈ লিখিব পাৰোঁ ই স্কোৱাৰ বাই টু মাইনাছ ই টু দিব জিৰ' মানে ওৱান বাই টু এতিয়া তলত লছ আগু লৈ দিলে মানে এলচিয়েম লৈ দিলে ই স্কোৱাৰ মাইনাছ ওৱান অ'কে অপশ্যন এ আৰু দিমনে এইম কোৱা তোমালোকে কোৱা দিম নে এইম মই বেচিকেলি মেইন কনচেপ্টবোৰ ইউজ হেৰি কৰিয়ে দিলোঁ আৰু দিম নে এইম দিয়ক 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 হ'ল এইটো বুজি পালা ন তোমালোকে ইষ্টামাৰী কথা এটা লিখিলাচোন মই এটা বস্তু নকলোঁ তোমালোকৰ এটা ফৰ্মুলা নকলো সেইটো হৈছে লগৰ ইণ্ডিকেশ্যন অফ লগ এক্সিক্স এইটো ইমান ইউজ নহয় খালি ক'ৰবাত ইউজ হৈ যাবও পাৰে এইটো কেনেকৈ ওলালে কি ওলালে সেইটো আমি মেটচত শিকিম এইটো ফৰ্মুলা হয় দেই লিখিলোঁ এইটো বাকচ বনাই লিখিলাচোন ষ্টামাৰি এই ফৰ্মুলাটো মই এতিয়া মনত পৰিছে এই ফৰ্মুলাটো নকলোঁ মই ইণ্ডিকেশ্যন অফ লগ এক্স এইটো লিখিলাচোন সময়ত লিখিলা অঁ এতিয়া তোমালোকৰ আৰু এটা কথা কৈছোঁ চাওক মই এনেই কিবা এটা ভাবো হৈ গৈছোঁ কিবা এটা কথা কৈছোঁ সদায় যে এক্স থাকিব তেনেকুৱা কথা নহয় দেই তুমি এইটো এনেকৈ লিখিব পাৰা ইণ্টিগেশ্যন অফ লগ ৱাই ধৰি লোৱা এক্সৰ জেগাত ৱাইও থাকিব পাৰে তেতিয়া ডি ৱাই লিখিব লাগিব বুজি পাইছা সেইদিনাখন মোক কোনোবা এজনে মেছেজ দিছিলে সদায় যে ভেৰেবলটো যে এক্স থাকিব তেনেকুৱা কথা নহয় এইটো ডিফাইনচেচনৰটো চোৱা লাগিলে বা ইণ্টিকেশ্যনটো চোৱা বা ভেৰেবলটো এক্স মই জেনেৰেল এক্স লিখি আছোঁ কিন্তু কেতিয়াবা ৱাইয়ো লিখিব পাৰিবা কেতিয়াবা জেডো লিখিব পাৰে যিকোনো লিখিব পাৰিব ঠিক তেনেকৈ মই এটা এতিয়া অংক এটা দিছোঁ তাত লিখিছোঁ মই ধৰি লোৱা ইণ্টিগেশ্যন ছাইন এনে আমি জেনেৰেলি এক্স লিখোঁ কিন্তু আমি মই লিখিছোঁ ছাইন থিতা লিখিছোঁ মানে ভেৰিয়েবলটো থিতা লৈছোঁ তেতিয়া ইয়াত কি লিখিব লাগিব ডি থিতা লিখিব লাগিব বুজি পালানে আৰু লিমিটটো মই লগাইছোঁ জিৰ'ৰ পৰা পাইবা এইটো ইয়াৰ এনচাৰ কোনে ক'ব পাৰা কচোন জিৰ'ৰ পৰা পাইবাটো নেট পে' শেষ মই নেট পে' শেষ কৰিলোঁ নেকি এই হ'ব পাৰে বাৰু তুমি লাষ্টৰ এটা দুটা অংক থাকি যাব পাৰে ওলালে ভালকে পঢ়িবা মই প্ৰথমতে বিগিনিঙতে কলো মেট্ৰিকৰ ৰিজাল্টটো ইমান টেনশ্যন নকৰিবা যা ভাল হয় শুভেচ্ছা জনাইছো যদি অকণমান খেলি মেলি হয় তেতিয়া ইমান টেনচন নলবা মেইন হ'ল ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়েৰ ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ ভালকে পঢ়া ইয়াৰ ওপৰতে নিৰ্ভৰ কৰিব তোমালোকৰ বহুত বহুত পৰিমাণে মেট্ৰিকটোৱে এখন কলেজত এডমিশ্যন ল'বলৈ ইমান তোমালোকৰ এফেক্ট নেপেলাই কিন্তু এতিয়া জিয়নী নল'বা মে মেট্ৰিকত বহুত পঢ়িলোঁ বুলি এতিয়া ফাৰ্ষ্ট ছেকেণ্ডেৰ জিয়নী নল'বা জিয়নী হৈ যাব কিন্তু জিয়নী ল'বা ভালকৈ পঢ়িবা প্ৰথমপৰা আৰু এটা কথা মই তোমালোকৰ আজি নাই নহয় চব নাই নহয় বেডছত এন ৰ'ল হোৱাখিনিয়ে নাই তোমালোকৰ এতিয়া বেডছত মই সুধিম বাৰু বেলেগকৈ পাছত চেপ্তাৰ ওৱানৰ পৰা পঢ়া জানো মই চেপ্তাৰ ওৱানৰ পৰা নপঢ়াওঁ বুলি ভাবিছোঁ কাৰণ চেপ্তাৰ ওৱান টু টো কমপ্লিট মই ইউটিউবত পঢ়ালোৱেই চেপ্তাৰ ওৱানটো পঢ়াম কিন্তু মই আগতীয়াকৈ চেপ্তাৰ টুৰ পৰা ষ্টাৰ্ট কৰোঁ বুলি ভাবিছোঁ কাৰণ আমি তেতিয়া অলপ এডভান্সত কৰি থাকিম চেপ্তাৰ ওৱানটোতো যিহেতু অলৰেডি ইউটিউবত পঢ়ালোৱে চেপ্তাৰ ওৱানটো পঢ়াম ন' ডাউট পঢ়াম লাইভতো পঢ়াম বাৰু খালি এতিয়া সদ্যহতে চেপ্তাৰ টুৰ পৰা ষ্টাৰ্ট কৰিলে ভাল হ'বনে কাৰণ বহুতে চেপ্তাৰ ওৱানটো চালেই চাগে অঁ পাই বাই ফ'ৰ মানে অঁ চৰি চৰি পাই বাই টু মানে কিমান আছিলে পাই বাই টু মানে মই কিমান কৈছিলোঁ নাইণ্টি এতিয়া পাই বাই টু তাক আকৌ দুই এ ডিভাইড কৰি এতিয়া মানে এইটো তেতিয়া কিমান হৈ যাব পাই বাই ফ'ৰ নহ'ব নেকি বা পাই বাই ফ'ৰ মানে এইফালেও দুই এ ডিভাইড হৈ যাব পাই বাই ফ'ৰ মানে হ'ল ফ'ৰ্টি ফাইভ পাইবাই ফ'ৰ মানে এইটো হেৰি পাই বাই টু ফ'ৰ মানে পাই বাই টু আধা কৰ মানে ফ'ৰ্টি ফাইভটো নহয়তো তোমালোকক সুধিম বাৰু আজি নাই নহওক গোটেইখিনি লোৱা মই ভাবিছোঁ চেপ্তাৰটোৰ পৰা ষ্টাৰ্ট কৰোঁ পিয়মে লিখিছে এইটো পাই বাই ফ'ৰ মানে থাৰ্টি নহয় পাই বাই ছিক্স মানে থাৰ্টি এইটো লজিকেলি চোৱা প্ৰাই বাই টু মানে কিমান আছিলে প্ৰাই বাই টু মানে কিমান নাইণ্টি হয়নে তেন্তে ইয়াক আকৌ দুই ডিভাইড এতিয়া তেন্তে এইফালেও দুই ডিভাইড কৰিব লাগিব এইটো পাই বাই কিমান হৈ যাব এইটো পাই বাই ফ'ৰ হ'লনে প্ৰাইবাৰ ফ'ৰ মানে কিমান ফৰ্টি ফাইভ হ'ব মই প্ৰিয়ম মই চাব লাগিব কৰি দেই হয় নে হয় মই কৈ তেতিয়াহে গম পাব প্ৰিয়মে এটা লিখি চাব মোৰ মতে চেপ্তাৰ টুৰ পৰা ষ্টাৰ্ট কৰিলে ভাল হ'ব চাগে তোমালোকে কি ভাবা ক'বা কাৰণ চেপ্তাৰ ওৱানটো অলৰেডি পঢ়াম বাৰু কিন্তু অলৰেডি ইউটিউবত পঢ়াই থৈছোঁ মাইনাছ ফৰ্টি ফাইভ আনচাৰ মাইনাছ ফৰ্টি ফাইভ নেকি নহয় প্ৰায় পাই ফ'ৰ মানে ফৰ্টি ফাইভ দিবি মই সেইটো কৈছোঁ আঞ্জা মাইনাছ ফৰ্টিফাইভ নহয়চোন নো ন আঞ্জা মাইনাছ ফৰ্টিফাইভ নহয় আৰু ভালকৈ পঢ়াত মনোযোগ দিবা ইমান ৰিজাল্টটো টেনচন নকৰিব আৰু বেছি হেৰিত নকৰিবা খালি ইউটিউবটো ভালো আমাৰ এডুকেশ্যন ফিল্ডতে কৈছোঁ আৰু বহু ক্ষেত্ৰত বেয়াও বে একদম কিছুমান চেনেলৰ সংকট নকৰিবা দেই ইউটিউবতো বহুত মস্ত মস্ত হেৰি আছে এডুকেশ্যনৰ নামতে মস্ত মস্ত কিছুমান ফকটি আছে সেই আছে সেই হিন্দীত বেছি আছে বাৰু তেনেকুৱা মানে শ্বৰ্টকা এটা পিছত বেছি নকৰিবা মই সেইটো বেছি কৈছোঁ ছাইন্সত এতিয়া বেছি শ্বৰ্টকাটৰ ওপৰত আশা নকৰিবা যেনেকুৱা টাইপৰ শ্বৰ্টকাট নহওক ঢেৰ ভিডিঅ' দেখিব পাবা ইউটিউবত চাৰ্চ কৰিলে ধেৰ পাবা এদিনৰ ভিতৰতে জে ডাব্লিউ ক্লিয়াৰ এদিনৰ ভিতৰতে চি ডাব্লিউ ক্লিয়াৰ এদিনৰ ভিতৰতে ছায়েঞ্চত হাণ্ড্ৰেড মেথছত হাণ্ড্ৰেড সেইবোৰ চব বকবা আছে বুজি পাইছা একো শ্বৰ্টকাট নাই সেইবোৰ সেইবোৰ চব বকোৱা আছে সেইবোৰ জাষ্ট ভিউজৰ কাৰণে তেনেকুৱা কৰি থাকে থাম মিলখন দেখে সেইবোৰ সেইবোৰ ভিউজো ধেৰ থাকে মিলিয়ন মিলিয়ন ভিউজ থাকিব মানে পঢ়া ষ্টেডিজি তই আমুক ষ্টেডিজি তোৰ তামুক ষ্টেডিজি এনেকৈ পঢ়া চব মনত থাকিব তেনেকৈ পঢ়া চব এশ পিতৰত দেখা পাবা সেইবোৰ চব বকোৱা ভালকৈ সেইবোৰত বেছি হেৰি টাইম হেৰি নকৰিবা বহুত লাই সেইবোৰ ষ্টেডিজিয়ে চাই থাকে বহুতে ইমপ্লিমেণ্ট নকৰে সেইবোৰকে চাই থাকে সেইবোৰ সেইবোৰ বেছি হেৰি নকৰিবা ইউটিউব ইউটিউব সেইবোৰৰ পৰা বাচিবা ভাল চেনেল বহুত আছে কিন্তু ভাল চেনেলবোৰ বিচাৰিব জানিব লাগিব সেইবোৰত ভিউ চিউজ কম থাকে মস্ত ভকতীয়াবোৰ ম'বাইলত বেছি থাকে কোৱা ইয়াৰ আন চাৰ কোৱা মই কৈয়ে দিছোঁ বাৰু চাইনাক ইণ্ডিকেট কৰিলে কি হয় কচ হয় কিন্তু মাইনাছ চিন লাগিব মানে মাইনাছ কচ থিটা প্লাছ চি নিলিখোঁ তাৰ সলনি লিমিট লিখিম জিৰ' পাই বাই ফ'ৰ মাইনাছডাল বাহিৰলৈ উলিয়াই দিয়া কচ থিটা জিৰ' পাই বাই ফ'ৰ মাইনাছডাল বাহিৰতে আছে এতিয়া লিমিট বঢ়াই দিয়া কচ থিটা ভেলু কিমান পাই বাই ফ'ৰ মাইনাছ কছ থিটা ভেলু কিমান এইবাৰ কিমান বঢ়াব লাগিব আমি একশ জেগাত আগতে জিৰ' বহাইছিলোঁ এইবাৰ কি বহাম থিটা জেগাত ভৰাইছোঁ বাৰু মানে ভেৰিবলটো জেগাত জিৰ' এতিয়া মাইনাছডাল মাইনাছ ভৰাইকে থাকিলে কছ পাই বাই টু পাইবা ফ'ৰ পাইবা ফ'ৰ মানে মই কিমান ক'লোঁ ফ'ৰ্টি ফাইভটো কি কছ ফৰ্টি ফাইভ কিমান ওৱান ৰুট্ৰী বাই টু ওৱান বাই ৰুট টু মাইনাছ ওৱান তেন্তে যদি বেকেটডাল যদি মাইনাছডাল যদি ভৰাই দিয়া এইটো আগত মাইনাছ আহিব এইটো আগত প্লাছ আহিব ডেট মিনছ এইটো মই এনেকৈ লিখোঁ ওৱান মাইনাছ ওৱান বাই যদি চিলিফাই কৰোঁ তলত আহিব এইটো আনচাৰ পাইছিলে নেকি মোৰ পৰা নে কেনেকৈ মাইনাছ ফৰ্টি ফ'ৰ পালা হয় ইয়াত মই ভুল কৰিলো নেকি ক'ৰবাত মাইনাছ ফৰ্টি ফ'ৰটো কোনো বাধ্য নাহে বুজি পালা নাই এইটো বুজি পালা নাই মই ক'ৰবাত ভুল কৰিলোঁ নেকি এমাই ৰং এনে ওচৰে পাজৰে নহ'ল যে মোৰ বেলেগৰ লগত মোৰ নে মই ভুল কৰিব মই ডাইৰেক্ট ফুৰিব থিতা জেগাতে পৰিব এইটো এইটো এংগুল এক্সট্ৰা জেগাতে পৰিব মানে এনেই জেনেৰেলি এক্সট্ৰা জেগাত ভৰে ইয়াত থিতা জেগাত ভৰিব এতিয়া বুজি পালা নাই ওৱান মাইনাছ ৰুট টু ওৱান মাইনাছ ওৱান মাইনাছ ৰুট টু আপোন মোৰ লগত নাহো নে তোমাৰতো অকণমান নিমন্ত্ৰ লাগিছে আপোন ৰোটটো ৰুট টু মাইনাছ ওৱান নান মাইনাছ ৰুট টু এইডোখৰলৈকেতো চবেই বুজি পাইছা কেলৈ উল্টাকৈ ওলাইছা চোৱা এইডোখৰলৈকে চোৱা আকৌ বুজাইছোঁ ছাৰ এইডোখৰলৈকেতো গম পাইছিলা এই মাইনাছ যিদিনা উলিয়াই দিলোঁ এইডোখৰলৈকে গম পাইছিলা এইবাৰ লিমিট বহোৱা মাইনাছডাল কেনেকৈ থাকিলে প্ৰথম ভাম কচ কিমান পাই বাই ফ'ৰ তাৰপৰা মাজত মাইনাছ তিনিডাল আহে কৈছোঁৱেই এইবাৰ কিমান ভাম কছ জিৰ' এতিয়া ভেলুখিনি বঢ়াই দিয়া মাইনাছ কছ পাই বাই ফ'ৰ মানে কিমান কছৰ ভেলুখিনি এনেকৈ আহে ন ওৱান ৰুট থ্ৰী বাই টু ওৱান বাই ৰুট টু মানে কছ পাই বাই ফ'ৰ মানে ওৱান বাই ৰুট টু মই ভুল কৰিছোঁ নি নহয় ঠিকে আছে মাইনাছ কছ জিৰ' মানে ওৱান অঁ ঠিকে চাগৈ ঠিকে চাগে ঠিকে আছে মই ভুল কৰিলো নেকি আগত কি কৰিছোঁ মই এইটো জিৰ' লিখিছোঁ নেকি অঁ ঠিকে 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 আছে এতিয়া এই মাইনাছডাল যদি তুমি ভিতৰলৈ ভৰাই দিয়া পেকেটৰ ভিতৰলৈ তেন্তে ইয়াৰ আগততো প্ৰথমটো আগততোতো মাইনাছ আহিব আৰু ছেকেণ্ডটোৰ আগত মাইনচে মাইচে প্লাছ হ'ব নাই হ'ব এতিয়াকে যদি মই ঘূৰাই লিখোঁ ওৱান মাইনাছ ওৱান বাই ৰুট টু তুমি আনচাৰটো ইমানটোতেই দিব পাৰা বা ইয়াৰ পাছত আউটাৰ লাইন কৰি দিব পাৰা তলত ইয়াৰ তলত একেটা আছে লখ হ'বলৈ লৈ ৰুট টু ওপৰত এতিয়া একৰ লগত ৰুট টো পোন হ'লে ৰুট টু মাইনাছ ওৱান ফাইনেল মানে অপশ্যন হিচাপে থাকিলে এইটো এইটো থাকিব বুজি পালা নাই দীপাংকৰ বুজি পালা নাই এতিয়া ক'ৰবাত তোমাৰ খেলি মেলি হৈছিলে কাৰোবাৰ ডাউট আছে নি আজি ক্লাছটো কাৰোবাৰ ডাউট আছে নি মই অলমষ্ট গোটেইখিনি কোৱালোঁ অলমষ্ট গোটেইখিনি কোৱালোঁ নাই ঠিক আছে হোমৱৰ্ক লিখা হোমৱৰ্ক কি দিম এতিয়া বৰ ভাবিব লাগিব চব টাইপৰ অংগ দিলোঁ আজি ভাবি ভাবি দি আছো দেই ৰ'বা আন চাৰ কি মই নিজে নাজানো কেইটা দিম কি দিম ভাবিছো পাহৰি ৰবা দেই ভাবি ভাবি দি আছো এইটো অন্য একো নাই জাষ্ট একশ জেগাত ওলাই আছে বস্তু এইকেইটাই পাঁচটা হ'ল আৰু দিমনে নে পাঁচটা হ'ব আৰু দিমনে পাঁচটা হ'ব আৰু দিয়ক এক দুই তিনি চাৰি পাঁচ এইটো মই নাম্বাৰ ভুল কৰিলোঁ পাঁচ এইটো একেধৰণৰ হ'ব দেই এইটো মই আকৌ কৈছোঁ এইটো একেধৰণৰ হ'ব জাষ্ট একশ জেগাত ওলাই আছোঁ আৰু বতাও আৰু বতাও ইণ্টিগ্ৰেশ্যন ই টু দি পাৱাৰ থাইচ এক্স প্লাছ ডি এক্স ডেফিনিট ইণ্টিডে ইনডেফিনিট চব মিলাই দিছোঁ আৰু इंटीग्रेशन साइन टू आई एक्स डी एक्स जीरो कितना हो कहता हल छा इंटीग्रेशन जीरो से फाय ब टू এইটো কইবাছন এইটো কোনে পাৰা চাম পঢ়োৱাখিনিৰ ভিতৰতে হব লিমিটটো খালি চেঞ্জ কৰি দিম পাই দিম ছটা সাতটা আঠটা নটা কি দিওঁ দিওঁ আৰু কি এক্স টু দিটুপা মাইনাছ ফাইভ ডি এক্স এডমি জি এটা দিছোঁ মাইনাছ ওৱান চে ওৱান লাষ্ট এটা দিওঁ লাষ্ট লাস্ট দিওঁ মই লিখা মেলা নাই ন কতো হ'ব দিয়া তোমালোকে প্ৰেক্টিচ কৰিবা খালি হা প্ৰেক্টিচ কৰিবা ইণ্টিগ্ৰেশ্যন এণ্ড ডিফাৰেঞ্চিয়েচন আমাৰ শেষ এতিয়া তোমালোকৰ প্ৰেক্টিছৰ ওপৰত কথা নেক্সট আমাৰ ক্লাছবোৰ বেষ্টৰ ক্লাছবোৰে হ'ব মে বি আৰু ডেম' ক্লাছ নহয় দুই আগষ্টৰ পৰা হ'ব জানা মেছেজ দি দিম আৰু টাইমিংটো চাৰিটা নহ'ব চাগে দেই টাইমিংটো পাঁচটাহে হ'ব নি মই কনফাৰ্ম কৰিম বাৰু টাইমিংটো চাৰিটা নহ'ব চাগে কোনটো হ'লে ভাল পাওঁ চাৰিটা নে পাঁচটা মানে মোৰ আগত ক্লাছ থাকে মানে মই এইকেইদিন যিকেইদিন তোমালোকক ডেমু ক্লাছ কৰোঁ মই এইকেইদিন মেনেজ কৰি কৰোঁ টাইমিংটো পাঁচটা হ'লে ভাল হ'ব চাগে টাইমটো পাঁচটাই কৰিম আৰু মানে মোৰ আগত চাৰিটালৈকে ক্লাছেই থাকে চাৰিটা চাৰিশ থাকে এইকেইদিন মই যিকেইদিন ডেম' কৰি মেনেজ কৰি কওঁ মানে টেনকো পঢ়াব লাগিব নহয় সিহঁতক পৰীক্ষা হৈ আছে যে টেনত থাকে সেই থাকে চবটোতো অনলাইনে হৈ আছে তেন্তে দুই আগষ্টৰ পৰা পাঁচটা বজাত ফিক্স ক'ম বাৰু টাইমটো আৰু মে' বি ছেকেণ্ড চেপ্টাৰ পৰা ষ্টাৰ্ট কৰিম পাৰোঁ কৰিব পাৰোঁ কাৰণ ফাৰ্ষ্ট চেপ্তাৰটো অলৰেডি মই ইউটিউবত পঢ়াই থৈছোঁ আকৌ সেইটো পঢ়াম কিন্তু মই ছেকেণ্ড চেপ্তাৰটো ষ্টাৰ্ট কৰি দিলে মানে আগবাঢ়ি থাকিবা তেতিয়া ফাৰ্ষ্ট চেপ্তাৰটো তোমালোকে যিসকলে নাচোৱা লাহে লাহে কম কমপ্লিট কৰি থাকিব পাৰিবা ছেকেণ্ড চেপ্তাৰটোৰ লগত আৰু অকণমান পঢ়িব লাগিব প্ৰেক্টিচ কৰিব লাগিব যিখিনি পঢ়াওঁ সেইখিনি ভালকৈ পঢ়িব লাগিব বহী দুখন ল'বা এখন ক্লাছৱৰ্কৰ কাৰণে এখন ল'বা হোমৱৰ্কৰ কাৰণে এখন ল'বা যিখিনি এনুৱেল সভা সেইখিনি কৈ আছোঁ দুখন ল'বা আৰু বস্তুখিনি যিখিনি পঢ়াই যাওঁ সদায় ডেইলি পঢ়ি যাবা মেটছখন হেৰি নহয় কিন্তু দেই প্ৰেক্টিছ কৰিব লাগিব অকল মই পঢ়ালোঁ বুলিয়ে পাৰিবা যে বা কোনোবাই পঢ়ালে বুলিয়ে পাৰিবা যে সেইটো কথা নহয় নিজৰ অকল টিচাৰ লগৰ কথা নহয় ফাৰ্ষ্ট টে ছেকেণ্ড ইমেট নিজে তুমি কিমান প্ৰেক্টিছ কৰিছা সেইটো বহুত মেটাৰ কৰে প্ৰত্যেকটো বস্তু প্ৰেক্টিছ কৰি যাবা প্ৰেক্টিছৰ ওপৰতে কথা আৰু বেছি ক'লোঁ নহয় মই অযথা যি টি সেইবোৰ নকৰিবা ইউটিউবত যি টি এইবোৰ মানে ষ্ট্ৰেটেজি ভিজিঅ' বা এদিনতে আমুটো হ'ল তে আমুটো হ'ল সেইবোৰত নকৰিবা সেইবোৰ চব ফকটীয়া সেইবোৰত বহুত টাইম ৱেষ্ট কৰি লয় সেইবোৰ পাছত গৈ পেলাই গৈ থৈ গম পায় সেইবোৰ ফকটি আমি ঠিক আছে ঢেৰ চেনেল আছে এইবোৰ ভকতে আমি খালী তাতকৈ ভাল ভাল চেনেলো আছে ভাল ভাল চেনেলবোৰ চাব পাৰা কিন্তু ভকত আমি চেনেলবোৰ সেইটো নকৰিবা সেইবোৰ মিছা সেইবোৰ ইমান শ্বৰ্টকাট নাই দে ইজ ন' শ্বৰ্টকাট ফ'ৰ ছাকচেছ চ' এইবোৰ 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 ভকত আমি ভিডিঅ' চিডিঅ' ইমান হেৰি নকৰিবা তাৰ মেট্ৰিকত ৰিজাল্টত ইমান টেনচন নল'বা আৰু ভাল হ'লেও ভাল কথা বেয়া হ'লেও এতিয়া ফাৰ্ষ্টে ছেকেণ্ডে ভাল কৰিবা ঠিক আছে বাকী কাৰোবাৰ কিবা সুধিবলগীয়া আছে এনেকুৱা নহ'লে মই শেষ কৰোঁ এন কৰোঁতো ছটা বজাত কৰিলোঁ নাই ঠিক আছে থেংক ইউ তেন্তে থেংক ইউ অ'কে মোৰ উপাণ অলৱেজ ৱেলকম অ'কে তেন্তে দিয়া ৰাখিছোঁ আজি